সন্মুখত বহাগ বহাগৰ আগমনী মানেই বিহুৰ বতৰা কিন্তু অসমীয়া জাতিৰ আয়ুসৰেখা বিহুক কেন্দ্ৰ কৰি সৃষ্টি হৈ আহিছে অনেক বিতৰ্ক অনেক বাদানুবাদ জনসংস্কৃতিৰ পৰিৱৰ্তন নহ'বই নেকি লোক সংস্কৃতিক ব্যাকৰণৰ নিয়মত বন্দী কৰাৰ প্ৰয়োজনীয়তা আছেনে এনে অলেখ বিতৰ্কৰ মাজত বিগত চাৰি পাঁচটা দশক ধৰি বিহুক স্বক্ৰিয় ৰূপত তুলি ধৰাৰ নিৰন্তৰ প্ৰচেষ্টা চলাই অহা এগৰাকী লোক জয়কান্ত গন্ধিয়া প্ৰিয়দৰ্শক আজি আমি সাক্ষাতত আপোনালোকৰ কাষলৈ লৈ আহিছোঁ এইগৰাকী বিহু বিষাৰদক কণ্যা ডাঙৰীয়া আপোনাক এই অনুষ্ঠানলৈ মই আদৰণি জনাইছোঁ নমস্কাৰ অসমৰ সাংস্কৃতিক জগতত আপুনি এটা অতি পৰিচিত নাম আমি সকলোৱে জানো আপোনাৰ বিহু সম্পৰ্কীয় কথা বতৰাই বিভিন্ন লেখা মেলাই আপুনি এগৰাকী বিহু বিশেষজ্ঞ বহু গৱেষণা কৰিছে তো আপোনাক এই বিহু সম্পৰ্কে চিন্তা চৰ্চাৰী যিটো প্ৰয়োজন আপুনি অনুভৱ কৰিলে কিয় আপুনি ইমান প্ৰয়োজন অনুভৱ কৰিলে হয় কথা আৰম্ভ কৰাৰ আগতে মই আগতীয়াকৈ হ'লেও অসমৰ ৰাইজলৈ মই ৰঙালী বিহুৰ ওলগ জনাইছোঁ আপুনি যিমানখিনি কৈছে আচলতে মই সিমানখিনি গৱেষণা কৰিব পৰা নাই এতিয়া সাধাৰণ জ্ঞানেৰে যিমানখিনি পৰা যায় বাস্তৱ অভিজ্ঞতা আৰু কিছু পুথিগত অভিজ্ঞতা এইখিনিৰে কিছু কাম অৱশ্যে মই কৰিবলৈ যত্ন কৰিছোঁ যত্ন কৰিহে আছোঁ মই যেতিয়া বিহুৰ সম্পৰ্কে অলপমান চোৱা চিতা কৰিবলৈ লওঁ নিজে বিহু মৰা মানুহ মধ্য অসম উজনি অসম এই গোটেইখিনি ভ্ৰমণ কৰাৰ পিছত মোৰ যেতিয়া জীৱিকাৰ সন্ধানত মই উজনি পাওঁহি ডিগবৈ পাওঁহি ক'ৰবাৰ পৰা আহিলে মই যোৰহাটৰ পৰা আহিলোঁ আপোনাৰ ঘৰত যোৰহাটত মোৰ যোৰহাটৰ পৰঙা গন্ধিয়া গাঁৱত মোৰ ঘৰ সেই অঞ্চলতে আমাৰ গাঁৱৰ হুঁচৰিযোৰা বিখ্যাত হুঁচৰি আছিল সেইযোৰা হুঁচৰিৰ লগত সৰুকালৰ পৰাই মই ফুৰিছোঁ গৈছোঁ যেতিয়া মই সেই উজনি পাওঁহি দেখোঁ যে সেইফালৰ হুঁচৰি ৰূপটো বেলেগ তাৰ নাচোন বাগুনৰ ৰূপটো বেলেগ ঢোলৰ চেওৰ ৰূপটোও বেলেগ আৰু এইফালে ডিব্ৰুগড় তিনিচুকীয়া এই অঞ্চলৰ ৰূপটোও কিছু বেলেগ ইয়াৰ পিছতে ভাবিলোঁ কিছু অলপমান বিসংগতিও মোৰ অলপ ধৰা পৰিল ধৰক সাজ পোছাকৰ ক্ষেত্ৰত আমি আপুনি পঢ়া শুনা কৰিছিলে গৱেষণা কৰিছিলে অঁ সম্পৰ্কে অঁ হয় মই নিজে বিহু মাৰি ফুৰিছিলোঁ বিহু মাৰি ফুৰোঁতে মোৰ কিছু ধাৰণা হৈছিল বাস্তৱ ধাৰণা তেতিয়া দেখিছোঁ সাজ পোছাক বা নাচোন বাগানৰ ক্ষেত্ৰত অলপমান কিবা যেন এটা ঠিক নালাগিলে ঠিক নালাগে কিবা যেন সঠিক হোৱা নাই পোছাক ইত্যাদি আমি বিহুৰ পোচাক চনৰ মানৰ কথা কৈ আছে আপুনি মই এইটো এসত্তৰ বাসত্তৰ চন মানৰ কথা কৈছোঁ তেতিয়া আহিছে আৰু লাহে লাহে পৰিৱৰ্তন নেকি অঁ তেতিয়া পৰিৱৰ্তন আহিটো আমাৰ আধুনিক বুলি কয় আৰু দেখিছোঁ আমি হুঁচৰি গাঁৱতে বা হুঁচৰি সেই সময়ত হুঁচৰি প্ৰতিযোগিতা আৰম্ভ হৈছে মঞ্চত নহয় সেই ৰভাৰ তলত তেতিয়া আমি সাজে পোছাকে গৈছিলোঁ ইফালে আহি দেখিলোঁ যে ইয়াত খৰা বনিয়ন যেতিয়া আপুনি শিক্ষক আছিল অঁ তেতিয়া মই শিক্ষক আছিলোঁ হয় এইফালে খৰা বনিয়ন পিন্ধি যেতিয়া বিহু মাৰিবলৈ ধৰিলে মাজে মাজে বহুৱাও একো তাহঁত ওলায় তেতিয়াৰ পৰা মই ভাবিলোঁ এইটো অলপমান কিছু গণ্ডগোল আছে আছে ক'ৰবাত অলপ ভিতৰলৈ গৈ আলোচনা কৰি গোটেই কথাখিনি ৰাইজক জনোৱা ভাল হয়তো তেতিয়া এই যিবোৰ অলপমান বিসংগতি দেখা গৈছে এই আপুনি যে বিহু সম্পৰ্কে পঢ়া শুনা কৰিলে এইবোৰ আপুনি মানে কেনেকুৱা আপুনি কি পুথি বা কিহৰ সহায় ল'লে কি ধৰণৰ তথ্যৰ সহায় ল'লে সেই সময়ত আমাৰ শ্ৰদ্ধ প্ৰদীপ চলিহাদেৱে বিহুৰ বিষয়ে কিছু প্ৰফুল্ল দত্ত গোস্বামীদেৱে তেখেতৰ বাৰ মাহৰ তেৰ গীত সেই গ্ৰন্থ ডক্টৰ লীলা গগৈ বিহুগীত বনঘোষা নকুল ভূঞাৰ বহাগী

জনালে মই জনাব জনোৱাৰ পিছত কি প্ৰতিক্ৰিয়া জনোৱাৰ পিছত মই প্ৰান্তিক নামৰ আলোচনীখনত অসমীয়াৰ বিহু তেতিয়া আৰু এতিয়া এইবুলি বোধ কৰোঁ ঊনৈছশ চৌৰাশী পঁচাশী চন মানে মই এটা প্ৰবন্ধ লিখিলোঁ সেই প্ৰবন্ধটো লিখাৰ পিছতেই সকলো ফালৰ পৰা আপোনাক সমৰ্থন কৰিলে নে ব্যৱস্থা কৰিলে তেতিয়া সমৰ্থন কৰিলে এইটো বৰ সুন্দৰ হৈছে এইটো ঠিক এইখিনি কথা আমি জন লিখা মানুহখিনি নহয় বিহু মৰা মানুহখিনি বা আমাৰ পাঠক সমাজৰো আপোনাক কোনো সমালোচনা কৰা নাই তেতিয়া গালি গালাজ কৰা নাই ঠিক সেইখিনিলৈকে সমালোচনা নাছিলে আহিম বাৰু আমি পিছলৈ কিন্তু আপোনাৰ মই সম্পাদক থাকোঁতেও আপোনাৰ লিখা মেলা মই উলিওৱা মনত আছে হয় হয় আপোনাক সকলো বাতৰি কাকতে অগ্ৰাধিকাৰ দিয়ে হয় কিন্তু কথাটো এনেকুৱা যে বাৰু আমি আহিম সেইটোলৈ কিন্তু মই প্ৰথমেই এটা কথা সুধিব খুজিছোঁ জানিবহে খুজিছোঁ যে বনগীত বন ঘোষা বিহু নাম বিহুগীত এইবোৰ পাৰ্থক্য কি ইয়াৰ ভালেখিনি পাৰ্থক্য আছে গতিকে সাম্প্ৰতিক কালত বৰ বিভ্ৰান্তিৰ সৃষ্টি হৈছে আচলতে আমি যদি সেই আকুল পথিক ডিম্বেশ্বৰদেৱৰ বহাগী নকুল ভূঞা আৰু ডক্টৰ লীলা গগৈ তেতিয়া অধ্যাপক লীলা গগৈ বিহুগীত বন ঘোষা অন্ততঃ এই তিনিখন গ্ৰন্থ যদি মেলি চাওঁ সেইখিনি অসমীয়া লোকসাহিত্য তথা মৌখিক সাহিত্যৰ মণিমুকুতা হিচাপে তেখেতসকলক সংগ্ৰহ কৰিছে তাত যদি চাওঁ আমি তেনেহ'লে প্ৰায় এশ বছৰ হ'ব হ'ল এতিয়া তে বিহু নামৰ সমৰ্থক হিচাপে বিহুগীত শব্দটোৱে ব্যৱহাৰ কৰিছে তেখেতসকলে প্ৰথমতে ময়ো বিহু নাম এই শব্দটোকে অগ্ৰাধিকাৰ দি লিখা মানে কৰিছিলোঁ পিছত দেখিলোঁ যে হয় বিহু নামৰ সমৰ্থক হিচাপে তেখেতসকলে বিহুগীত শব্দটো ব্যৱহাৰ কৰিছে তে বিহুগীত বিহু নাম একেখিনিয়ে কিন্তু তাতে কিছু ভাগ আছে এতিয়া বন ঘোষা বনগীত অঁ সেইটোৱে ক'ব খুজিছোঁ তে বিহু নামৰে দুটা ভাগ এটা সমাজৰ সন্মুখত গাব পাৰে হুঁচৰি বিহু মৰা ডেকাসকলে বিহু মৰা ঠাইত গাব পাৰে আৰু ডেকা গাভৰুও গছ তলত যেতিয়া বিহু মাৰে তেতিয়া তাত গাভৰুবোৰা ডেকা বুঢ়া থাকে পিছত হয়তো কথা ওলাব সেই বয়সীয়া লোকসকলৰ সন্মুখত তেওঁলোকে সেইখিনি গাব পাৰে সেই এটা ভাগ আৰু আনটো ভাগ ডেকা ল'ৰাই মহ চৰাওঁতে গাভৰুহঁতে সিফালে জাকৈ বাওঁতে পথাৰত এতিয়া প্ৰজন্মইতো এইবিলাক আৰু চিনেমা বা হেৰিয়া দেখে সেই যে মহ চেনতে যিখিনি গাইছিল সেইখিনি আচলতে বন ঘোষা বুলি কোৱা হয় গাঁৱৰ মানুহে তেতিয়া সেইখিনি হাবি নাম বুলি কয় বেয়া নাম বুলি কয় সেইখিনি জনসমাজত বা গাঁৱৰ কাষত নাগায় নাগায় কেনেবাকৈ কোনোবাই গাবলৈ আহিলেও তেওঁক খেদাকোৰা কৰি আঁতৰাই পঠিয়াই গ'ল তাত মানে কি যৌনগ্ৰন্থিৰ কথা আছিল তাত যৌনগ্ৰন্থিৰ কথা আছিল সেইখিনি সমাজৰ মাজত গাব নোৱাৰি আৰু সেইখিনি এখেতসকলে এই অভিজ্ঞ বিজ্ঞসকলে আমাৰ গ্ৰন্থলৈ অনা নাই আচ্ছা তেনেকৈ ৰাখি সেইখিনি তেনেকৈ মানে চলি আছে সেইখিনি আপুনি সংগ্ৰহ কৰিলে নেকি নাই নাই মই সংগ্ৰহ কৰা নাই হেমাংক বিশ্বাসে বহুত অসমৰ গাঁও ভৰিত ঘূৰি তথ্য সংগ্ৰহ কৰিছিলে হয় মানে লোক সংস্কৃতিৰ ওপৰত হয় হয় তেতিয়া তেওঁ এইবিলাক কৈছে নেকি আপুনি যদি অধ্যয়ন কৰিছে চাগে তেতিয়া হেমাংক বিশ্বাস তেওঁ সেইখিনি পোহৰলৈ অনা নাই সেইখিনি আঁৰৰ আঁৰতে আছে এতিয়াও যদি কোনোবা মহচুৰা ডেকাই নৈৰ ঘাটত গাই গাই আছে কিন্তু এটা কথা এটা সময়ত অসমৰ অভিজাত শ্ৰেণী বুলিয়ে কৈছোঁ বা নিজকে মানে কি আৰু সেই সময়ত অগ্ৰণী বুলি ভবা বহু মানুহে তেখেতসকলে কিন্তু বিহু নামত এটা যৌন গন্ধি যৌনতাৰ গুণ পাইছিল হয় যিটো কাৰণে তেওঁলোকে বিহু নামত অশ্লীল বুলিয়েই কৈছিল হয় সেইটোতো আপুনি নিশ্চয় হয় চিন্তা কৰিছে হয় কিন্তু হেমাংগ বিশ্বাসৰ এই ক্ষেত্ৰত অৱদান যথেষ্ট আছে যে তেওঁ তাক এটা নতুন মানে সেইধৰণে প্ৰতিষ্ঠা কৰিলে যে চহা মানুহৰ মই বৰ বেছি কোৱা ঠিক নহ'ব খালী মই এইটো কৈছোঁ সেই অস্থিৰতা গুণ পোৱাৰ কাৰণ কি আছিল সেই সময়ত তেওঁলোক কিন্তু বিজ্ঞসকলে বিজ্ঞ মানুহে বহুতে বিচৰা নাছিল এই যে হাবি নামৰ চিটিকনি এটা কেতিয়াবা কেতিয়াবা আহি ইয়াৰ মাজত সোমাইছিলহি যিখিনি এই সমাজৰ মাজতো গাব পাৰে তাতো কেতিয়াবা হয়তো এই হাবি নামৰ এটা চিটিকনি একেখিনি মানুহৰে সৃষ্টি আচলতে তেওঁলোকে মৌ চৰাওঁতে গায় আৰু সেইজন ডেকা সেই গৃহস্থলত হুঁচৰি গাঁৱতেও বিহু মাৰে তাতো গায় গছ তলতো বিহু মাৰে এই যে যৌনগন্ধি বুলি পেলাই কৈ যে আঁতৰাই ৰাখিছিলে অথচ যিটো স্বীকৃতি দিব লাগিছিলে বিহুগীত সেইটো দিয়া হোৱা নাছিল সেই সময়ত দিয়া হোৱা নাছিল সেইটো সেইটো জানো ভাল কথা হৈছিল বেয়া কথা হৈছিল সেইখিনি সময়ৰ সোঁতত অৱশ্যে প্ৰতিষ্ঠা লাভ কৰিলে আৰু যিসকলে বিহুগীতক সঠিক ৰূপত প্ৰতিষ্ঠা কৰিবলৈ গ'ল তেখেতসকলৰ নিশ্চয় অৱদান আছে এই ক্ষেত্ৰত সেই সময়ত তেওঁলোক বাধাৰ সন্মুখীন হৈছিল অ নিশ্চয় অৱদান আছে সেইখিনিত এটা কথা থাকি গৈছে এই যে বিহু নাম বিহুগীত সমৰ্থক শব্দ তাৰপিছত আহিলে বিহু সুৰীয়া গীত বা বিহুগীত সুৰীয়া গীত এইটো এটা সম্পূৰ্ণ এই বিহুগীত সুৰীয়া গীত এতিয়া যিটো চলি আছে এইটো এটা সম্পূৰ্ণ এটা সাম্প্ৰতিক অসমীয়া গীতি সাহিত্যৰ এটা এইটো সাম্প্ৰতিক ৰূপ এইটো আৰম্ভ কৰিছিল মোৰ বোধেৰে মই যিটো জানো হেমেন হাজৰিকাদেৱে বিহুসূৰীয়া গীত লিখি আৰু সেইকেইটা ভূপেন ককাদেৱে অতি সুন্দৰভাৱে তেখেতৰ কণ্ঠত ৰূপায়িত কৰিছিল সেই যিটো বিহুগীত সুৰীয়া গীত বা বিহুসুৰীয়া গীতৰ যিটো সেইটো অসমীয়া গীতিসাহিত্যৰ এটা সুন্দৰ ধাৰা আহি পোৱা গৈছিল সেইটো এতিয়া ব্যাহত হৈ গ'ল মানে ধাৰাটো এতিয়া ধাৰা নহ'ল আৰু নহ'ল সেইটো ধাৰা লাহে লাহে কিবা ধৰণৰ কিবা ধৰণৰ আমি আহিম এইবোৰ কথালে হয় আমি সদায় শুনি থকা কৈ থকা এটা কথা যে বিহু শব্দৰ বিহু শব্দৰ উৎপত্তি কেনেকৈ হ'ল আপোনাক চমুকে সুধিছে তিনিটা শব্দ আপোনাক এইটো নুসুধিলে আধৰুৱা হ'ব তিনিটা শব্দ আমাৰ সন্মুখলৈ আহে বা আমাৰ আলোচকসকলে আলোচনা কৰিছে মানুহৰ মুখামুখেও আছে বিসুভ বৈশাগু আৰু পহু বা বৈহু বিসুভ শব্দৰ লগত আমাৰ যিটো সম্পৰ্ক স্থাপন কৰিবলৈ যত্ন কৰিছে সেইটো পিছৰ কথা বিহু শব্দৰ লগত বিহু শব্দৰ সম্পৰ্ক স্থাপন কৰাটো কথাটো বৰ দুৰ্বল যুক্তি বৈশাগু শব্দৰ পৰা বিহু শব্দটোৰ উৎপত্তিৰ কথাটো একেবাৰে ওলাই কৰিব নোৱাৰি কিন্তু টাইভাষাৰ যিটো পহু পহুৰ পৰা বিহুলৈ যিটো অপভ্ৰংশৰ পথ সেইটো তিনি চমু পহু বিহু পিছত বিহু মই এইটো বিষয়টো চাইছোঁ নিৰপেক্ষ বিচাৰত পইশু শব্দৰ পৰাই এই বিহু শব্দটোৰ উৎপত্তি বা নিষ্পত্তি হোৱা বুলি ক'ব পাৰি উৎসৱটো কিন্তু সকলোৰে অমৈহতীয়া অমৈহতীয়া সাত বিহু কি কি সাত বিহুৰ সম্পৰ্কে আমাৰ পণ্ডিতসকলৰ মাজতো অলপ বিতৰ্ক পাৰ্থক্য পাৰ্থক্য আছে বা সৰ্বসাধাৰণৰ মাজতো এই সাত বিহু সম্পৰ্কে ধাৰণা একেবাৰে স্পষ্ট নহয় বিভিন্ন অঞ্চলত বিভিন্ন ৰূপ আছে তে সাত বিহু সকলোৱে এতিয়া ক'বলৈ লৈছে বহাগৰ সাতদিনলৈকে হয় নহয় আচলতে আচলতে বহাগৰ ছদিনলৈহে এই সাত বিহু হয় সাতোটা নাম তাৰ তে গৰু বিহু সেইটো চ'ত বহাগৰ সংক্ৰান্তিৰ দিনা হয় তে পহিলা বহাগৰ পৰা মানুহ বিহু গোসাঁই বিহু চেনেহী বিহু কুটুম বিহু মেলা বিহু বা সাত বিহু আৰু শেষত বিহু উৰুবা বা চেৰা বিহু এই সাতোটা নাম এই মই ক'লো এই যে এই সাতোটা নাম লৈও ৰাইজৰ মাজত অলপমান চতৰ বিহু ইয়াৰ অন্তৰ্ভুক্ত কৰিব বিচাৰে চতৰ বিহু যদি অন্তৰ্ভুক্ত কৰা যায় বা ময়ো আগতে এই কথাটো অলপমান চিন্তা নকৰাকৈ কিছু কাম কৰিছিলোঁ কৈছিলোঁ তে চতুৰ বিহু অন্তৰ্ভুক্ত কৰিলে বহাগৰ পাঁচদিনলৈকে আমাৰ সাত বিহু হয় এতিয়া গোসাঁই বিহু সম্পৰ্কে অলপ বিতৰ্ক আছে এতিয়া গোসাঁই বিহু মানে ভাবে সৰ্বসাধাৰণে ভাবে বা আমাৰ পণ্ডিতসকলেও দুই এগৰাকীয়ে ভাবে তে গোঁসাই বিহু মানে এই যে গোসাঁইসকল আছে তে গোসাঁইসকলৰহে বিহু আচলতে সেইটো অৰ্থত গোসাঁই বিহু নাছিল যে গাঁৱৰ মাজত যিগৰাকী একেবাৰে বয়োজ্যেষ্ঠ গাঁওখনৰ ককা বিহুৰ তৃতীয় দিনা বা তাৰপিছতো যে গাঁৱৰ এইগৰাকীয়ে সেইগৰাকীয়ে কয় ককাক সেৱা এটা কৰিলোগৈ তাৰমানে সেইজনক ঠিক সেই স্থানত কেন্দ্ৰ কৰিহে অ সেই স্থানত বহুৱাই তেতিয়া আমাৰ ডাঙৰসকল গোসাঁই ঘৰলৈ যায় সত্ৰলৈ যায় সেইটো প্ৰায় গোসাঁই বিহু সত্ৰত যিজন বয়োজ্যেষ্ঠ সত্ৰাধিকাৰ তেখেতকো সেৱা এটা কৰি আহে এই যে সেৱাটো কৰে গাঁৱৰ ককাক বা সত্ৰৰ বয়োজ্যেষ্ঠজনক তাৰ এটা মানসিক কথা আছে এই যে সেৱাটো কৰে সেই সেৱাটো কৰিলে গোটেই বছৰটোৰ বাবে সেই সেৱা কৰা মানুহজনে এটা মানসিক বল পায়নে আমাৰ জ্যেষ্ঠজনক যিটো জ্যেষ্ঠজনক যিটো সেৱা কৰা যায় এতিয়া পুৰুষ মহিলাই এইটো বহুত ডাঙৰ বিষয় আমি যাওঁ আলোচনাই শেষেই নহ'ব আহিম প্ৰসংগলৈ কিন্তু পুৰুষ মহিলাই একেলগে হুঁচৰি গোৱাৰ পৰম্পৰা আছে নেকি অঁ সেইটো মই জনাত কেতিয়াও পুৰুষ মহিলাই একেলগে হুঁচৰি গোৱাৰ পৰম্পৰা নাই ত' মাজতে আমাৰ দেশীয়া দুটা ডেকাক ছোৱালীৰ দৰে সজাই লৈ উজনি অসমত বিশেষকৈ শিৱসাগৰ সেই অঞ্চলটোক কেন্দ্ৰ কৰি হুঁচৰি গোৱাৰ এটা পৰম্পৰা আছিল পৰম্পৰা চলিছিলহে কিন্তু অঁ সেইটো ইংৰাজৰ দিনত গা কৰি উঠা আচলতে তথ্যভিজ্ঞ মহলৰ পৰা জনা মতে যে সেই সময়ত ভাটিফালৰ পৰা বেলেগ বেলেগ নাচ আহিছিল তাত সেই ল'ৰাবিলাকক ছোৱালীৰ দৰে সজাই লয় ত' আমাৰ তথ্যভিজ্ঞ মহলে কোৱা মতে যে সেই নাচৰ প্ৰভাৱত আমাৰ বিহু নাচলৈ ছোৱালীকেইজনী আহিল মই সেই নাচৰ ৰূপ সৰুতে দেখিছিলোঁ মোৰ পূৰা মত আছে সম্পূৰ্ণ মত আছে তাত নাকত প্লাষ্টিকৰ নাক এটা লৈ পেলাই প্লাষ্টিক এডোখৰ লগাই সেই ল'ৰা দুটা মানে নাচনী দুজনীৰ ওচৰে ওচৰে বহুৱালি কৰি ফুৰে এই ধৰণৰ ৰূপ মই নিজে প্ৰত্যক্ষ কৰিছোঁ মোৰ গাঁৱত মোৰ গাঁৱলৈ গাছত যেনেকৈ কৰে অঁ মোৰ গাঁৱলৈ নিমন্ত্ৰণ কৰি অহাৰ তো এই ৰূপটোত আচলতে সেই হুঁচৰি ছোৱালী নোচোৱা হৈ প্ৰৱণতাটো আহে আচলতে হুঁচৰিত গাভৰুৱে অংশগ্ৰহণ কৰিব নালাগে এতিয়া মই আপোনাক সুধিব যে পুৰণি যিটো কছাৰী চেও হয় খৰা বা ধেমেলীয়া চেওবোৰ হয় যিবোৰ চেও আজিকালি হুঁচৰি দলে পৰিহাৰ কৰা দেখা গৈছে কিয় যদি কিয় বুলি প্ৰশ্ন কৰা যায় তাৰ উত্তৰটো হ'ব যে সেইটো প্ৰতিযোগিতাৰ কাৰণে সেই অৱস্থাটো হৈছে হুঁচৰিৰ যিটো আপুনি উল্লেখ কৰিছে কছাৰী চেউ সেই কছাৰী চেউটোত কেইবাটাও পালচ আছে আৰু ভালেমান সময় সেই কছাৰী চেউটোত নাচবাগ দেখুৱাবলগীয়া হয় কছাৰী চেউটো বজাবলৈ ল'লে এৰিব নোৱাৰি অৰ্থাৎ এৰিব নালাগে আটাইকেইটা পালচ যদি বজোৱা যায় তেনেহ'লে প্ৰতিযোগিতাৰ মঞ্চত গোটেই সময়খিনি বিছ মিনিট পোন্ধৰ মিনিট বিছ মিনিট পঁচিছ মিনিট দিয়ে এই গোটেই সময়খিনি সেই চেউটোতে হয়তো গুচি যাব তো সেই ইতি অৰ্থতে আমাৰ প্ৰতিযোগীসকলে তাৰমানে প্ৰতিযোগিতাবিলাক যে হৈছে মঞ্চই মঞ্চই জেগাই জেগাই সেইটো অতি ঠিক হোৱা নাই নেকি কিছু ক্ষেত্ৰত বৰ সঠিক হোৱা বুলি ক'ব নোৱাৰি গ'লে সেই যে কছাৰী চেৰটো এতিয়া তাৰ অকল তাকেতকেইটা ৰিঘেন দাওঁ ৰিঘেন দাওঁ অকণমান ৰেঙন এটা দেখা যায় মই অনুৰোধ জনাব বিচাৰিছোঁ যে কিন্তু আপুনিতো যথেষ্ট বিচাৰক হিচাপে বহুত মই মই প্ৰতিযোগিতাৰ বিচাৰক হিচাপে মই নপওঁ মই প্ৰথমতে দুখনমান বিচাৰক প্ৰতিযোগিতালৈ আহিছিলোঁ তাৰপিছতো মই বিচাৰকে পঢ়া নাই মই ঠিক ভাল নাপাওঁ কাৰণ গোটেইখিনি মানুহকো মই ভাল পাওঁ গোটেইখিনি মানুহেই মোৰ আপোন মই কাৰোবাক ভাল দেখিম কাৰোবাক বেয়া দেখিম তেনেকুৱা কথা নহয় মই কোনোবা কাৰোবাক বেয়া দেখিলে নিজে গৈ ক'মগৈ যে তেনেকৈ এইটো ভাল হোৱা নাই তোমালোক এইটো শুদ্ধ কৰি এনেদৰে লোৱা আমাৰ যে প্ৰতিযোগিতাবোৰ হয় তাৰ যি ধৰণৰ বিচাৰ পদ্ধতি সেইটোত আপোনাৰ কি ক'বলগীয়া আছে এই বিচাৰ পদ্ধতিটো আৰম্ভণিতে যি যেনেদৰে পাৰে তেনে আপুনি অলপ স্পষ্ট কয় কথা কয় কাৰণে সুধিছোঁ হয় মই মই এই এখন নেওৱা বুলি যুগুত কৰিলোঁ বহুতে কয় যে বিহুৰ নেওৱা বুলি কৈছে জয়কান্ত গন্ধিয়াই মই আজিও স্পষ্ট কৰি দিওঁ আপোনাৰ যোগেদি ৰাইজক মই বিহুৰ কেতিয়াও নিয়া বুলি কৰা নাই বিহু কেতিয়াও মানুহে নিয়ম কৰি পালন নকৰে বিহু কেতিয়াও হয় হয় নিয়ম কৰি হে বিহু হুঁচৰি যেতিয়া গৃহস্থ চোতালৰ পৰা মঞ্চলৈ আহিল সেই যে গৃহস্থ চোতালত আপোনাৰ আপুনি কিছুমান নিয়ম আছিল সেই নিয়মখিনি যাতে আমাৰ মঞ্চত পালন কৰি আচল ৰূপটো আমি মঞ্চৰ যোগেদি প্ৰকাশ কৰিব পাৰোঁ আপোনাৰ অৰ্থ আপোনাৰ উদ্দেশ্য সেইটো মোৰ উদ্দেশ্য সেইটোৱে আছিল মই প্ৰতিযোগিতাৰহে নিয়মাৱলী কৰিছিলোঁ যাতে সঠিকভাৱে সেইখিনি আনিব পাৰোঁ আৰু বিচাৰকৰ বিচাৰৰ আধাৰটো একে কৰিব পাৰোঁ আচ্ছা এই যে বিহু গাঁৱৰ পৰা চহৰলৈ আহিল মঞ্চলৈ আহিল হয় সেইটো এটা বহুত তাৰ এটা ইতিহাস আছে আমি সেই প্ৰসংগলৈ আহিম কিন্তু মই সুধিছোঁ এতিয়া যে বিশুদ্ধ হুঁচৰি দল আমাৰ ওলাই আছে হুঁচৰি দলৰ কথা হয় যদি বিশুদ্ধ দল এটা হ'বলৈ হয় তেতিয়াহ'লে সাজ সজ্জা বাদ্য যন্ত্ৰ অথবা দলটোত কিমান লোক মানে থকা উচিত বুলি ভাবে এই শেষৰ কথাটো দলটোত কিমান লোক থাকে সেইটো গাঁওখনৰ ওপৰত নিৰ্ভৰ কৰে ভৰ গাঁও হ'লে ডাঙৰ গাঁও হ'লে ভালেমানখিনি মানুহ ল'ৰা বুঢ়া ডেকা গোটেইখিনি হুঁচৰি গাবলৈ যায় কাৰোবাৰ চোতাল ডাঙৰ গোটেইখিনি তাতে নাচ বাগ কৰে অংশগ্ৰহণ কৰে কাৰোবাৰ চোতালখন সৰু এটা অংশই কৰে আনটো অংশই নকৰে আনহাতে কিমানজন আহিব মঞ্চলৈ সেইটো উদ্যোক্তাসকলে মঞ্চতো কিমান ডাঙৰ আহল বহল কৰিছে সেইটো তেখেতসকলৰ ওপৰত নিৰ্ভৰ কৰিব আৰু সেই সম্পৰ্কে ঠিক নিৰ্দিষ্ট এটা সংখ্যা দিব নোৱাৰি আচলতে আচ্ছা আমি যে ধৰ সাজ সজ্জা বাদ্যযন্ত্ৰ অঁ বাদ্যযন্ত্ৰ এতিয়া হুঁচৰি গোৱা বা এতিয়া আমাৰ যি ডেকা গাভৰু মুকলি বিহুৰ প্ৰতিযোগিতা তে প্ৰতিযোগিতা বুলিলে এটা এতিয়া শব্দ প্ৰদূষণ হয় কেনেকৈ হয় আমি তেতিয়া যেতিয়া হুঁচৰি গাইছিলোঁ তেতিয়া অতি বেছিহে চাৰিটা ঢোল বজাইছিলোঁ মই কান্ধত ঢোল লৈ যেতিয়া হুঁচৰি গাবলৈ যাব পৰা হ'লোঁ তেতিয়া আমি দুটা ঢোলহে বজাইছিলোঁ দুটা ঢোলেই হৈ যায় তে এতিয়াতো আঠটাৰ পৰা বাৰটালৈকে ঢোল লৈ আহে তো আঠটাৰ পৰা বাৰটালৈকে ঢোল আনি এই শব্দ প্ৰদূষণ কৰাটো প্ৰয়োজন নাই ইমানখিনি ঢোল আমি মঞ্চত নবজালো হয় তে সেই দুটা ঢোলেৰে আমাৰ যিখিনি তাত চেও আপুনি আগতে উল্লেখ কৰিছে কছাৰী চেও তাত ধেমেলীয়া চেও আছে খৰা চেও আছে সেইখিনি আমি বজাই সুন্দৰকৈ আয়ত্ব কৰি শিকি বুজি লৈ বজাব লাগে চেও কেতিয়াও আধৰুৱা কৰিব নালাগে কছাৰী চেওটো যদি বজোৱা যায় গোটেইটো বজাব নোৱাৰি অন্ততঃ প্ৰথম পালচটো তাখিত খিতা ৰেঘেন দাওঁ ঘেনি টিঘেন দাওঁ দাওঁ টাকীত খিতা ৰেঘে দাওঁ ঘেনি টিঘেন দাওঁ টিঘেন ইঘে নি টিঘেনি টিঘেন ইটাও ৰিঘেন দাওঁ ঘেন এইখিনিলৈকে অন্ততঃ ঠিকে থাকিব লাগে ঠিকে থাকিব লাগে এইখিনিলৈকে বজাব লাগে ইয়াত নাচৰো এটা কথা আছে এইখিনিত নাচ আঁঠু ভাঙি কেতিয়াবা আঁঠু কাঢ়ি নাচ দেখুওৱা যায় এই এই পালচটোৰ নাচটো অলপমান বৈচিত্ৰতা আছে বৈচিত্ৰ আজিকালি হুঁচৰি গোৱাৰ পিছত দেখা যায় গৃহস্থ স্থলটো দেখিছোঁ এতিয়া মঞ্চত ডেকা গাভৰু মুকলি বিহুৰ পিছতো দেখা যায় স্পষ্টকৈ সুধিছোঁ যে তেতিয়াৰ হুঁচৰি আৰু এতিয়া হুঁচৰিৰ মাজত আপুনি কি পাৰ্থক্য দেখে এই এই যে ঢোলৰ চেউটোৰ কথা ক'লো তেতিয়া অকল কছাৰী চেৰ প্ৰথম পালচটোতহে আঁঠুকুৱাহে ঢুলীয়াসকলে বা আমাৰ বিহুৱাসকলে এতিয়া হুঁচৰি শেষত বা ডেকা গাভৰুৰ মুকলি বিহুৰ শেষত আঁঠুকুৱাহি লৈ আঠ দুহুতাত ঢোল গাৰ জোৰে শোঁ আধি কৰি বজাই হাহাকাৰ দৰে শব্দ প্ৰদূষণৰ সৃষ্টি কৰে এইটোৰ কোনো প্ৰয়োজন নাই সেইটো এটা পাৰ্থক্য আহিছে কিয় হৈছেনো প্ৰয়োজন কি কাৰণে কৈছে সেইটো বুজি নাপাওঁ এইটো মই কেইবাবাৰো কৈছোঁ যাকে লগ পাওঁ তাকে কওঁ যে এইখিনি কৰাৰ প্ৰয়োজন নাই যিখিনিলৈকে আমাৰ তাত এটা নিৰ্দিষ্ট লয় আছে মাত্ৰা আছে সেই হিচাপত ৰক্ষা কৰিব লাগে বুলি সেইখিনি ৰক্ষা কৰিব লাগে আজি বহুত প্ৰসংগ আহিছে মই আকৌ আহিম অন্যান্য প্ৰসংগলৈ এখন তাক পিছত আমি পাতি আছিলোঁ পাৰ্থক্য এতিয়াৰ কিন্তু এই যে বিৱৰ্তন বুলিয়ে কৈছোঁ এইটো কিমান সমীচীন হৈছে বুলি হয় মই অকণমান হুঁচৰিৰ পোছাকৰ কথা ওলাইছিলোঁ অকণমান চুই লওঁ হুঁচৰিত এটা নিৰ্দিষ্ট পোচাক আছে তেতিয়া আগফালে মুগা পিছফালে ক'লা কাপোৰৰ সি লৈছিল পিছফালৰ কাপোৰখন ক'লা কপাহী কাপোৰে হয় কাপোৰখন কিছুমান এঙাচোলা পিন্ধিছিল আমাৰ মতিয়া বৰণৰ কপাহী কাপোৰৰ এঙাচোলা পিন্ধিছিল বা মুগাৰো এঙা চোলা প্ৰচলিত আছিল তে এতিয়া সেই আমাৰ আগফালে মুগা পিছফালে ক'লা কাপোৰৰ যিটো বিহু চোলা এঙা চোলা সেই চোলাটোৰ হঠাৎ পৰিৱৰ্তন হৈ গ'ল এই ফুলাম আমাৰ মুগা কাপোৰৰ চোলা এটা পিন্ধিবলৈ ধৰি লওক আমাৰ বিহুৱাসকলে হুঁচৰিত বিহু মাৰোঁতে হওক বা আমাৰ গছ তলত ডেকা গাভৰু মুকলি বিহু মাৰোঁতে হওক আচলতে এই যিটো ফুলাম মুগা চোলা এইটো বিহুতলীৰ চোলা নহয় এইটো আচলতে ক'বলৈ গ'লে এইটো চিনেমাৰ চোলা এইটো ককাদেউতাৰ নাতি আৰু হাতী এই কথাছবিখনত এই চিনেমাখনত নায়কে পিন্ধিছিল ত' সেই চোলাটো এতিয়া বিহুতলীলৈ আহিলে আপুনি আপত্তি কৰিছিল নেকি হয় মই নহয় এতিয়াই আপত্তি কৰিছোঁ তেতিয়াই ঠিক নহয় নহয় যেতিয়াৰ পৰা চোলাটো দেখিছোঁ বিহুত মই তেতিয়াৰ পৰা কৈছোঁ যে এই চোলাটো নিপিন্ধ কিন্তু এইটোতো সমীচিন হোৱা নাই বুলি ক'ব খুজিছে আপুনি মই ক'ব খুজিছোঁ যে আমাৰ পুৰণি এটা কথা সময়ৰ লগত পৰিৱৰ্তনটো অৱশ্যম ভাবি হয় এতিয়া চামে কি কৰিব আমি ঠিক তেওঁলোকে ঠিক কৰি ল'ব হয় কিন্তু এইটো ঠিক যে পৰিৱৰ্তনৰ নামত এতিয়া যিবোৰ হৈছে এইবোৰ সমৰ্থনযোগ্য নহয় বুলি বিদ্যুৎ সমাজে কৈছে অনুভৱ কৰিছে হয় কিন্তু এই যে ধৰক কিছু কথাত আপোনালোকে মানে একেবাৰে মানি ল'ব পৰা নাই নেকি যে সেই পৰম্পৰাটোকে ৰাখিব লাগিব এনেকুৱা কি কথা অঁ নহয় কিছু কথা আমি বহুত এৰা ধৰা কৰিছোঁ মই অন্তত বহুত এৰা ধৰা কৰিছোঁ এনেকুৱা এৰা ধৰা এই চোলাটোৰ ক্ষেত্ৰতে বা অন্যান্য ক্ষেত্ৰত নাচোন ভংগীৰ ক্ষেত্ৰত আমাৰ গাভৰুসকলৰ নাচোন ভংগী মূলতঃ চাৰিটাহে আছিল তাৰ লগত আৰু নতুন নাচোন ভংগী সংযোগ হ'ল আমাৰ বিভিন্ন জনগোষ্ঠীৰ পৰা আনি এতিয়া সাম্প্ৰতিক কালত বিভিন্ন কেইবাটাও নাচীন ভংগী সংযোগ কৰিলে যে সেইখিনি আমি যে নামানিম নানিবা তেনেকুৱা কিমান সেইখিনি আমি আনিম বুলি কৈছোঁ যাতে মূল ভেটিটো আমাৰ ঢাক খাই নাযায় সেই সেনেকৈ যদি গৈ থাকে এতিয়া যিটো হৈছে হয় এতিয়াতোতো আৰু কাৰো কথা কোনো নুশুনা এটা পৰিস্থিতি পৰিস্থিতিৰ সৃষ্টি নামনাৰ পৰিস্থিতি সন্মান নজনোৱাৰ পৰিস্থিতি সম্পূৰ্ণ এইটো গৈ থাকিলে গৈ থাকিলে কি হ'বগৈ যে ইমান এটা এটা অস্বস্তিকৰ পৰিস্থিতি এতিয়া সৃষ্টি হৈছে বা বিহুক লৈ বহু সময়তে অযথা বিতৰ্ক হৈছে আচলতে গভীৰভাৱে অধ্যয়ন নকৰা বা বাস্তৱ অভিজ্ঞতা নোলোৱাৰ কাৰণেও বহু সময়ত একোটা কথালৈ বিতৰ্কৰ সৃষ্টি হয় এই বিতৰ্কৰ যদি সৃষ্টি এনেকৈ হৈ থাকে আৰু বিহুক লৈ যদি এনেকৈ অস্বস্তিকৰ পৰিৱেশ এটা ৰচনা হৈ হৈ থাকে ডাঙৰক সন্মান নজনোৱা সহিষ্ণুতাৰে আমি সেইবোৰ বিষয়লৈ আহিম খালী মোৰ নিজৰ জীৱনত ধৰক আমি গাঁৱত থাকোঁতে পঢ়ি থাকোঁতে হুঁচৰি গোৱাৰ গোটেই ৰাতি হুঁচৰি গাওঁ হয় ঘৰে ঘৰে গাই গৈ ফুৰোঁ এই যে বিহু আৰু হুঁচৰি এইটোৰ পাৰ্থক্য কি হুঁচৰি লগত ডেকা বিহু আৰু বিহু নাথাকিলে হুঁচৰিটো সম্পূৰ্ণ নহয় ডেকা বিহু আৰু হুঁচৰিৰ বিহু আনহাতে গছ তলৰ ডেকা গাভৰু মুকলি বিহুৰ ডেকা বিহুৰ বিহু আৰু গাভৰুৰ বিহু নাচ তাত এটা সামান্য পাৰ্থক্য আছে হুঁচৰি বিহুত বিভিন্ন ধৰণৰ নাচোন ভংগী আছে সেইখিনি ঢোলৰ চেওটোৱে নিৰ্ণয় কৰে যিটো আপুনি কিছু সময়ৰ আগতে উল্লেখ কৰিছিল হ'বলৈ ধেমেলীয়া চেও তাৰ কেইবাটাও পালচ আছে সেই তাৰ যিটো বাদ্য ধ্বনি খিতাকীঘেন দাকিঘেন খিতাকীঘেন দাওঁ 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 টু ধু মৰু ডাওঁ ধুৰু ধুৰু দাওঁ দাওঁ এইটোৱে তাত এটা নাচোন ভংগী এটা নিৰ্দিষ্ট কৰি দিছে ঘেন ঘেনি টাওঁ খৃতি খৃ ঘেনিং এই বোলটোও এটা ধনীটো এটা তাত নাচোন ভংগী নিৰ্ণয় কৰি দিছে এই ধৰণৰ নাচোন ভংগী গছ তলৰ ডেকা গাভৰু মুকলি বিহুৰ ডেকা বিহুৱা যিকেইজন তেওঁলোকৰ তাত নাই অৰ্থাৎ সেই ধৰণৰ ঢোলৰ চেও গছ তলত নাই এই এটা আপুনি ক'ব খুজিছে যে আমাৰ মূল কথাটো ঠিক থাকিব লাগে মূল কথাটো আৰু তাৰপিছত পৰিৱৰ্তন আহক আমি এইটো চাই ল'ব লাগে অঁ তাৰপিছত পৰিৱৰ্তন এতিয়া এই যে খিতা কিগেন দা কিন খিতা কিন ডাঙৰ চেও মই ঢোলৰ চেও গাই দিছোঁ মই সেই চেওটো মূলতঃ হুঁচৰিত বজায় আচ্ছা আপুনি এতিয়া কাক দেখিছে মানে শুদ্ধৰ ওপৰত ঢুলীয়া হিচাপে কোনে আপোনাৰ চকুত হেৰি কৰিছে কোৱাৰ অসুবিধা আছে নেকি ক'ৰবাত অলপমান এনেই নাম ক'বলৈ ভাল যিকেইজনে এইটো চেষ্টা কৰিছে ভালকৈ ৰাখিবৰ কাৰণে এতিয়া চেষ্টা হয়তো কিছুদিনৰ আগলৈকে কৰিছিল এতিয়া তেওঁলোকো কিজানি সেই ঢৌত উটি ভাঁহি যোৱাৰ নিচিনাকৈ আচল চেওবোৰ পাহৰি যিবোৰ চেও মানুহে এনেই শুনিলে ভাল পায় সেই তেনেধৰণৰ চেওহে বজাবলৈ ধৰিছে এতিয়া নাচনৰ ক্ষেত্ৰত মই এটা নাম ক'ব পাৰোঁ আন সকলোৱে বেয়া নাপাব মই মাধুৰীমা চৌধুৰীৰ মই নামটো ল'ব পাৰোঁ যে গাভৰুৰ বিহুৰ সত্তৰ ভাগ সূৰ্যনৰ ৰূপ তেওঁ কৰে তেওঁ কৰে বা তেওঁ গাত আছে বাকীসকলৰ নাচত বাকীসকলো ভালেই নাচে বেয়া নাচ নাচিছে তেনে নহয় কিন্তু বাকীসকলৰ নাচত ডেকা ল'ৰাৰ বিহুৰ চাপ পৰিছে যিসকল কঁকাল'ৰা নাচোন ঢুলীয়া বুলি ক'লে সোমনাথ বৰাৰ বিষয়ে কি ক'ব সোমনাথ বৰা হাত বৰ ভাল সোণনাথ সোমনাথ বৰাই বৰ ভালকৈ ঢোল বজাব জানে অভিজ্ঞতা আছে তেখেতেও পুৰণিবোৰ যে নাই পাহৰা তেনেকুৱা কথা নহয় মই যেতিয়া আমাৰ চন্দ্ৰশেখৰ শৰ্মাই প্ৰযোজনা কৰিছিলো বিহুৰে বিয়া তেতিয়া এই যিটো ধেমেলি আছে যেতিয়া বজাবলৈ কলো সোমনাথ বৰাটো ৰৈ গ'ল উম মই কৈছো যে মই গাই দিছো লৈ বজাওক মই যেতিয়াই গাই দিলো তেওঁৰ মনত পৰিল তেওঁ বজাবলৈ ললে ভালকৈ বজালে পাহৰিবলৈ ধৰিব এইটো কিয়নো হৈছে এইটো মই তেখেতকো মাতি সুধিম পিছত অ আচ্ছা আপুনি মঘা ৰজাৰ বিষয়ে এটা নকলে ভুল হ'ব সেই মঘা ৰজাক আপুনি দেখিছে নাই ঢোল বাদন মই মঘাৰজাৰ শেষ বয়সত মই ঢোল বজাত তেখেত দেখিছো তেখেতৰ ৰূপটো খুব হেৰি আছিলে হয় তেখেতৰ হাতৰ আঙুলিৰ যি বোল যিটো আখৈ ফুটা বুলি কয় সেই আখৈ ফুটা ৰূপটো মঘা ৰজাৰ আছিল অদ্বিতীয় হয় অদ্বিতীয় আৰু মঘাৰীজাই গোটেই আমাৰ ঢোল বাদ্যক জগত সভালে লাছিয়া পাইছিলেগৈ এতিয়া মঘাৰীজনে কি ঢোল বজাইছে বুলি কয় নহয় ক'ব নাপায় আচলতে মঘাৰোজাই এই বাদ্যটো জগত মানুহত প্ৰতিষ্ঠা কেবাৰে একেবাৰে সেইজন মঘাৰোজাক এতিয়া তেওঁৰ শিল্পী হিচাপে আমি যিমান আদৰ দিব লাগিছিল লোকশিল্পী হিচাপে আমিতো একো কৰিব নোৱাৰিম লোকশিল্পী হিচাপে সিমান আদৰ দিয়া নাই তেওঁলোকেতো পৰা পইচাও নাছিলে মই নিজে দেখিছো হয় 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 সৰু সিদিনা তেখেতৰ মৃত্যু বাৰ্ষিক হৈ গৈছে তাত আমি মঘা ৰজা বতাই লাহে লাহে হেৰাই হেৰাই গৈছে আমি প্ৰাণ ধালি মঘা ৰজাক চৰ্চা কৰিব লাগে মঘা ৰজাক আমি জাতিটোৰ কাৰণে এইবোৰ কথা দুৰ্ভাগ্যজনক দুৰ্ভাগ্যজনক আচ্ছা আপুনি নাচনীৰ কথা কৈছিলে যে বিহু নাচনীৰ কোনযোৰ সাজত আপুনি বেছি নম্বৰ দিব নম্বৰ দিম বুলি নহয় আচলতে মই যে মই এবাৰ কিজানি বা যিয়ে ধৰ মই এবাৰ চনটো মনত পৰা নাই মই পণ্ডিচেৰী বা এতিয়া নামটো সলনি হৈছে পণ্ডিচেৰীলৈ আমাৰ এটা দল লৈ মই গৈছিলোঁ তাত মই মোৰ নাচনী গাভৰুকেইজনীয়ে ক'লাম মেখেলা পিন্ধিছিল ক'লাম ৰঙা ব্লাউজ আৰু মুগাৰ ৰিহা যেতিয়া নাচ দেখুৱাই পণ্ডিচেৰীৰ মঞ্চত মুকলি মঞ্চত আমাৰ বিহুৱা বিহুৱতীসকল মঞ্চৰ পৰা ঠিক নামি আহিল অমল পালেকাৰ সেই সময়তে গৈ তাত অভিনেতা অভিনেতা হয় তেওঁ আমাৰ গাভৰু কেইগৰাকীক চাইছে আৰু উৰিষ্যাৰ পৰা কিজানি পাঁচ ছগৰাকীমান গাভৰু গৈ তাত থকা আমাৰ গাভৰুসকলৰ পোচাকটো চাইছে ভালদৰে পৰ্যবেক্ষণ পৰ্যবেক্ষণ কৰিছে তেওঁলোকে আমাৰ মুগাৰ ৰিহা মেখেলা বা সেই সময়ত মুগাৰ ফুলাম কাপোৰ মেখেলা চাদৰ পিন্ধি বিহু মৰা এটা প্ৰৱণতাই গা কৰি উঠিছিল তেতিয়াই তেওঁলোকৰ এটা তুলনামূলক অধ্যয়ন সেই সময়টো মই কৰাৰ এটা অমন পাইছিলোঁ যে এই পোচাকযোৰ তেওঁলোকে অলপ ভাল পাইছিল মই সুধিছিল যে আপুনি ক'লা মেখেলা পিন্ধালে যে ক'লা মেখেলা বোলো ক'লা কাপোৰ পৰিধান কৰাৰ আমাৰ এটা পৰম্পৰা আছে আগৰ আমাৰ পূৰ্বপুৰুষসকলে কমল পালেগা এগৰাকী সংগীত কথাছবি চলচ্চিত্ৰ পৰিচালক হয় হয় ভাল অভিনেতাও তেখেতে আমাৰ পেপাৰ যিটো লহৰ সেইটো বৰ ভাল পাইছিল আৰু এই পোচাকযোৰ ভাল পাইছিল সেই লগে লগে এতিয়া কলা মেখেলা নিপিন্ধে সৰু ফুল এটা দি লয়ুন্দৰ ৰূপটো হয় তাকে এতিয়া আমি বেছি চকমকীয়া যেন বেছি জিলিকি থকা কিবা এটা কৰিবলৈ গৈছো লাইটটো আছেই অলাক মঞ্চত হয় সেইখিনি কৰিবলৈ যাওঁতে সেইখিনি দেখুৱাই আচ্ছা নাচনীৰ হাতত গামখাৰুৰ লগতে এতিয়াতো বহুতে আৰু গামখাৰু চিনিয়ে নাপাব বাৰু আৰু কি অলং কিবা অলংকাৰ লাগে নেকি হাততো হাতততো এতিয়া আগতেতো মুঠি খাৰু পিন্ধিছিল যে গামখাৰু প্ৰচলন হ'ল সেইটো এৰা ধৰাৰ মাজেদি আহিলে এতিয়াতো আমি গামখাৰু পিন্ধিবলৈকে কওঁ সোণ পানী চৰোৱা গামখাৰুযোৰ পিন্ধিব পাৰিলে ভাল তাৰ বাহিৰে ডিঙিত এতিয়া আমাৰ গাভৰুসকলক দেখা যায় যে তিনিধাৰমান মণি পিন্ধে আৰু ইয়াত পিন মাৰি লয় বা বটিয়াৰে বান্ধি লয় হাৱলি নাছিলে ওলমি নাহিবৰ কাৰণে আচলতে ইমান তিনিধাৰ অলংকাৰ পিন্ধাৰ কোনো প্ৰয়োজন নাই অকল ঢোলবিৰিটো পিন্ধিলেই হয় ঢোলবিৰিটো এতিয়া আমাৰ যিধাৰ মণি ঢোলবিৰিৰ লগত পিন্ধিছে ৰঙামণি দিয়ে এই যিটো বাৰু আমাৰ সান্দহ সৰু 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 গুৰি গুৰি মণি সেইটো আচলতে ক'লা চেনেকৈ হ'ব লাগে তাৰ মাজত দুধাৰ দুটা জোতাৰ মাজত এটা ৰঙা খান্দুলুমণি দিয়ে সেইধাৰমণি বৰ ধুনীয়া হয় আচ্ছা মুগা ৰিহাৰ সলনি ঘৰতে বোৱা ধৰক পৰম্পৰাগত পোচাক হয় নাচনীয়ে পিন্ধাত কিবা অসুবিধা আছে নেকি সমূলি অসুবিধা নাই সেইটো পিন্ধিলে বৰং ভালহে কপাহী কাপোৰ উজনিৰ মট সম্প্ৰদায়ৰ গাভৰুৱে তেনেকৈ নিজে খালে বোৱা ক'লা মেখেলা ৰিহাৰ ওপৰত বুটা ৰঙা বুটা দি পেলাই পিন্ধে আগতে পাত গাভৰুসকলে যেতিয়া গছ তলত বিহু মাৰিছিল তেতিয়াতো মুগাৰ প্ৰচলন হোৱা নাছিল পাট গাভৰুৰ পৰা যেতিয়া উঠন গাভৰুৰ পৰা গছৰ তলত বিহু মাৰিব পৰা হ'ল তেতিয়াও কপাহীৰে চলিছিল শেষৰ ফালে মুগাৰ প্ৰচলন বেছি হোৱাৰ পিছতহে মুগা কাপোৰযোৰ আমাৰ গাভৰুসকল এতিয়াও যদি কোনোবাই দহগৰাকী গাভৰু ধৰক বিহু তলিলে আহিছে দহগৰাকীয়ে যদি একে একগি কপাহীৰ পোচাক এযোৰ পিন্ধে একো বেয়া নহয় খুব সুন্দৰ হ'ব সুন্দৰ হ'ব সেইটো আমি যে নাচনী সকলোৱে মানে কঁকালত ৰঙা কাপোৰৰ লগতে চুৰি কটাৰী এখন বান্ধি লোৱা দেখা যায় যায় এইটো কি দৰকাৰ নেকি জৰুৰী নেকি সেইটো মই বাধ্যতামূলক বুলি নাভাবোঁ তো বহু বিচাৰকে সেইখন নানিলে নম্বৰ কম দিয়ে বুলি মই শুনিছোঁ যুক্তি কি তেওঁলোকৰ তেওঁলোকৰ যুক্তি সেইখন লাগে তাতে ভূতে ধৰিব খেতৰা পাব গতিকে তাত চুৰি কটাৰী এখন বান্ধি আনে চুৰি কটাৰীৰ প্ৰচলনটোতো পিছৰ আচলতে সেইখন কাপোৰৰ এটা মৰ্যাদা আছে সেই যে ৰঙা কাপোৰখন ৰঙা কাপ গোৱাপান এটা ৰঙা কাপোৰখনেৰে বান্ধে তাৰ ওপৰত পানী গামোচাখনেৰে সেই ৰঙা কাপোৰখন বান্ধে সেই পানী গামোচাখনক আকৌ পখৰুটং বুলি এভাগ কাপোৰ আছে সেই কাপোৰখনেৰে বান্ধে বান্ধি লৈ দৰাঘৰৰ পৰা ছোৱালী খুজিবলৈ যায় ছোৱালী খুজিবলৈ যাওঁতে মেলি সেই পুখুৰীটোকে আমাৰ ৰঙা কাপোৰডোখৰৰ মাজত সেই গোৱা পানটো দি পেলাই ছোৱালী খোজে তে সেই ৰঙা কাপোৰডোখৰ আনি পেলাই আমাৰ গাভৰুসকলৰ ককামত লোৱাৰ কোনো প্ৰয়োজন নাই আৰু তাত চুৰিকটা এইখনতো লোৱা কথাই নাই এই যে তামোল কাটিবলৈ নিয়া বুলি কোনো কোনোৱে কয় তামোল কাটিবলৈ আচলতে গাভৰুসকলে বিহু মাৰি থাকোঁতে বিহু যেতিয়া পকে তেতিয়া তামোল কাটিবলৈ তেওঁলোকৰ সময় নাথাকে তামোল কাটিবলৈ তেওঁৰ লগত যিগৰাকী গাভৰু বৰা যায় তেওঁৰ সাঁচতি থাকে তেওঁৰহে প্ৰয়োজন হ'ল তামোল কাটে এখন ইহঁতকো খাবলৈ দিয়ে ডেকা বৰা থাকে ডেকা বৰাইহে সাঁচুতি নিয়ে ডেকা বৰাইহে তামোল কাটে আচ্ছা আদৰ্শ বিহু দল বুলি এতিয়া আমি যিবোৰ কথা কোৱা হৈছে হয় তাত আদৰ্শ বিহু দল হ'বলৈ হ'লে কি কি লাগে তাত চমুকে আমাৰ যিখিনি পৰম্পৰাগত সম্পদ নাচোন ঢোল তাল তাল টকা টেপা গগনা পেপা গগনা এই গোটেইখিনি বাদ্য এইকেইবিধ বাদ্য অন্ততঃ লাগিব

অতীতত নাচনী কম আছিল হয় আমি পাতিছোঁ এতিয়া এতিয়া বহুত ওলাই আহিছে বিহু বোলে বিহু বুলি ক'লে বহুত হয় ডেকা গাভৰু হয় ধৰক ল'ৰাৰ সমানে যদি ছোৱালী থাকে এটা দলত তেনেহ'লেতো কি নিয়ম ভংগ হ'ব নেকি নহয় কেতিয়াও নহয় ল'ৰাৰ সমানে ছোৱালী থাকিলে বৰং দেখিবলৈ ভালেই হ'ব ভালেই হ'ব ভালেই হ'ব বৰকৈ কম হ'লে অলপ বেয়া হ'ব হয়তো বেছি হৈ গ'লে অলপ বেয়া হ'ব কিন্তু ল'ৰাৰ সমানে ছোৱালী দেখিছে এনেই মানে ধৰক পোন্ধৰজন ল'ৰা তাৰ ভিতৰত যদি তিনিগৰাকী বা দুগৰাকী গাভৰু হয় অলপমান দেখিবলৈ বেয়া হয় তেনেকুৱা দেখা পাইছে অ তেনেকুৱা দেখা আগতে পোৱা গৈছিল আজিকালি অফিচে ওলাই অহা বুলি আপুনি ক'লে এতিয়া আমাৰ বিহুতী গাভৰু ওলাই আহিছে সমান সমানে যেন লাগে হয় যে সমান সমানে যেন লাগে এতিয়া ডেকাক বহুৰ যিটো বিহু সেই সমান সমান হ'লে সেই পাহল ডেকাৰ লগত পাহল গাভৰু যেতিয়া আহে প্ৰদৰ্শন থলীলৈ মঞ্চতে হওক বা অন্য ঠাইতে হওক তেতিয়া এটা সুন্দৰ ৰূপ প্ৰকাশ পায় আচ্ছা আপোনাৰ পৰা ধৰক আপোনাৰ পৰাই আপুনিবোৰ বহুত কৈ আছে হয় ধৰি ল'লে এটা বিহু দলে পৰিৱেশন কৰিছে কেনেকৈ বিহু পৰিৱেশন কৰিলে আপোনাৰ পৰা এশ নম্বৰ তেওঁলোকে পাব মানে আপুনি এটা পূৰ্ণ সমৰ্থন জনাব তেওঁলোকে পৰম্পৰাৰ মাজেদি আহিব লাগিব সাজ পোছাক পৰম্পৰাগত হ'ব লাগিব বাদ্য নাচ গোৱা এই গোটেই অংশ পেপাৰ লহৰ গোটেইখিনি পৰম্পৰাগত হ'ব লাগিব আৰু এতিয়া পৰিৱেশ কলা হিচাপে যেতিয়া লোৱা হৈছে তেতিয়া গোটেই উপস্থাপনখিনি কলাসন্মত হ'ব লাগিব তেতিয়া আপুনি তেনেকুৱা দেখা পাইছেনে আজিকালি কিছু দেখা গৈছে কিন্তু আজিকালি দেখা তাৰ ভিতৰতে কোৰিঅ'গ্ৰাফী বোলা এটা কথা আহিল নহয় সেইটোৱে অৱশ্যে বেছিকৈ চেপা মাৰি ধৰিছে এই কোৰিঅ'গ্ৰাফীয়ে বেছিকৈ চাপা মাৰি ধৰাৰ কাৰণে ডেকা গাভৰু নাচৰে হওক বা হুঁচৰি বিহুৱা ডেকাৰ নাচৰে হওক যিটো স্বতঃস্ফুত্ৰতা সেইটো কিছু কমি গৈছে এনেকুৱা হয় যেন এইটো যোজনাৰ পিছত বেলেগ এটা দি দিলে নাচিব নোৱাৰিব তেনেকুৱা যেন লাগি হৈ গৈছে বেলেগ এষাৰ নাম গাই দিলে যেন নাচিব নোৱাৰিব তেনেকুৱা এটা তেনেকুৱা এটা হৈছে বা সেইটো দলৰ দুজন ডেকা যদি এইটো দল ঠিক হ'বনে বেয়া হ'ব আকৌ সুধিছোঁ এইটো বৰ সঠিক নহ'ব নহয় এতিয়া লাহে লাহে যে সময় বাগৰি গৈছে মানে ভাললৈ আহিব নেকি আশা আছে নেকি কিবা অঁ যদি আমাৰ ৰাইজে ভাল চাবলৈ বিচাৰে আমাৰ বিহুত ডেকা সকলো যদি ৰাইজৰ কথা কওঁতে আমি আহিম এতিয়া বিহুৰ নামত মঞ্চবিলাক যিবিলাকে সংগঠক যিবিলাক হয় সেই বিষয়ে আমি পাতিম হয় কিন্তু মই কৈছোঁ যে কোনো কোনে বিহু সম্ৰাট বিহু সম্ৰাজ্ঞ্ৰী এই কথাবোৰক লৈ বিৰোধিতা কৰিছে হয় ধৰ তাৰ সলনি বৰ বিহুৱা বৰ বিহুৱতী এই দুটাহে যথোপযুক্ত বুলি মত পোষণ কৰিছে আপুনি কি কয় তাৰ আগে আগে মই নৱকান্ত বৰুৱাদেৱৰ কেইটামান বাক্য মই লৈ আহিছোঁ পাঠ কৰি দিওঁ খুব ভাল কথা আমাৰ চকু এতিয়াও সামন্ত যুগত বিহুৰ নাচনী গাভৰুক আমি কুঁৱৰী পাতিব খোজোঁ ৰাণী পাতিব খোজোঁ হয়তো বিহু সম্ৰাজ্ঞী পাতিবলৈকো প্ৰতিযোগিতা হ'ব পাৰে মুক্ত বাণিজ্য ধৰ্মী অৰ্থনীতিৰ অৱদান এই প্ৰতিযোগিতাৰ আদৰ্শই বিহুৰ আদিৰ সম্যক ধাৰণাক ব্যাহত কৰে বিহুৰ নাচনী জনতাৰ শিল্পী ৰাণিত্ব তাইৰ অপমান নৱকান্ত বৰুৱাই ভাবি চিন্তি কথাকেইটা লিখিছে আপুনি তাৰমানে এই কথাটো বিহু সম্ৰাট বিহু সমৰ্থন নকৰে অঁ এই শব্দবোৰ ঠিক হোৱা নাই ঠিক হোৱা নাই যিহেতু আমাৰ গোটেই সংস্কৃতিটোৰ লগত খাপ নাখায় বিহুটো কৃষকৰ সংস্কৃতি বিহু কৃষকৰ ঘৰ এতিয়া এখন বজাৰ অৰ্থনীতিৰ যুগ আমি বিশ্বায়নৰ যুগ কৰ্পৰেটৰ কথা কৈছো হয় আৰু উদ্যোক্তাসকলৰ ক্ষেত্ৰতো দেখিছো যে স্পনচৰ বুলি ইংৰাজীত ক'লে বেছি গতিকে লাখ লাখ টকাৰ কথা আহিছে শিল্পীসকলে ৰাতিৰ ভিতৰত জনপ্ৰিয় হ'ব খোজে এইবোৰ বাস্তৱ হয় গতিকে এই পটভূমিত আমাৰ বহুত কথাই আছে আলোচনা কৰিবলৈ তেখেতে সঠিকভাৱে কৈছে হয় মুক্ত বাণিজ্য স্বাভাৱিক এই কথাবোৰ নিৰ্ধাৰণ কৰিছো ভূপেন হাজৰিকাৰ কোৱা শিল্পীক বিচাৰি পোৱা টানেই কোনোবাই গতিকে আজি ৰাতিটোৰ ভিতৰতে বিখ্যাত হোৱাৰ প্ৰৱণতা আৰু তাক আমাক সজাই তোলাত আমাৰ বিলাকৰ সংবাদ মাধ্যমৰ যিবোৰ ভূমিকা হয় এই কথাবোৰ নিশ্চয় আপুনি লক্ষ্য নকৰাকৈ থকা মানে ধাৰাটো ঠিক নহয় অঁ ধাৰাটো ঠিক নহয় তাত আমাৰ জাতীয় সংস্কৃতিক আমাৰ জাতীয় জীৱনটোক মহিয়ান কৰিবৰ কাৰণে যিখিনি কাম কৰিব লাগে মূল কথা সেইটো মূল কথা সেইটো সেই কাম সেই যে আহিছে বিষাক্ত বতাহ বুলিয়েই কৈছোঁ মই হয় সত্য বাণিজ্য মানুহ শিল্পী পণ্যত পৰিণত হোৱা হয় এই কথাবিলাকৰ পৰা আঁতৰাই কেনেকৈ ৰাখিব আপুনি সেইটো এটা বৰ চিন্তাৰ কাৰণ হৈছে সেইটো এটা প্ৰধান সমস্যা হিচাপে এতিয়া আমাৰ জাতীয় সংস্কৃতিত জাতীয় জীৱনত দেখা দিছে আমাৰ এনেকুৱা হৈছে মানে এই বহুজাতীয় কোম্পানীৰ এই মুক্ত অৰ্থনীতি আমাক এনেকুৱাকে চেপা মাৰি ধৰিছে আমি যেন সমগ্ৰ পৃথিৱীকে ধৰিছে ধৰিছে দুখীয়া দেশবিলাকক বেছি ধৰিছে বেছি ধৰিছে উশাহ নাপাম যেন তেনেকুৱা হৈছে আচ্ছা তাৰ কাৰণে আপুনি অনুভৱ কৰে যে এটা আমাৰ সবল বলিষ্ঠ সাংস্কৃতিক আন্দোলন আন্দোলনৰ ত' সেই আন্দোলনটো এতিয়া কোনে সূচনা কৰিব এইটো এইটোতো সঁচা বুলি আপুনি অনুভৱ কৰা নকৰে যে আমাক এতিয়া নেতৃত্ব দিবলৈ সাংস্কৃতিক নেতা কৰ্মীৰ অভাৱ যেনেকৈ ৰাজনীতিত আমাৰ সঠিক বৰিষ্ঠ নেতাৰ অভাৱ একেই একেই সংকট সাংস্কৃতিক দিশত অলপ বেছিহে নিম্নগামী হৈছে নিম্নগামী আমি ভূপেন দাইৰ পৰা অন্ততঃ যিখিনি পাইছিলোঁ বা তাৰপিছততো এটা ডাঙৰ ভূপেন দাই যিখিনি লৈ গৈছিল যেনেদৰে আগবঢ়াই নিছিল তেখেতৰ চাৰিওচুক অধ্যয়ন আছিল ন সেইকাৰণে নিব পাৰিছিল কিন্তু সেই ব্যক্তিত্বও আছিলে তেওঁ ব্যক্তিত্বও আছিল পিছৰ ফাললৈ তেওঁ আমি নকওঁ আৰু বেছি হেৰি কথা পিছৰ ফাললৈ তেওঁ কিন্তু সেই নেতৃত্ব দিয়াত ব্যৰ্থ হৈছিলে হয়তো স্বাস্থ্যজনিত কাৰণে স্বাস্থ্যজনিত অন্যান্য বহু তেওঁ আশে পাশে থকা মানুহবোৰৰ ভূমিকাৰ কাৰণে প্ৰসংগ মই সলনি কৰিছোঁ হয় এই যে ধৰক বিহু নাচৰ ভংগীমা গাভৰুৰ ক্ষেত্ৰত হয় আৰু ডেকাবিলাকৰ ক্ষেত্ৰত কেনেকুৱা হ'ব লাগে খুব চমুকে সুধিছোঁ আপোনাক গাভৰু বিহু নাচল আমাৰ চাৰিটা মূল ভংগীৰ কথা মই আগতে উল্লেখ কৰি গৈছোঁ যে মহৰ সিঙৰ দৰে হাতমেলা মহৰসিঙৰ দৰে হাত মেলি কঁকাল ভঙা তাতেই দুটা কথা আছে এটা হ'ল টাকুৰ শিঙীয়া মহৰ সিঙৰ দৰে হাত মেলা আৰু ফেটা শিঙীয়া মাইকী মহৰ দৰে হাত মেলা সেই দুইটা ৰূপ আমি ৰক্ষা কৰিব লাগে গাভৰুসকলে সাধাৰণতে ফেটা শিঙীয়া মাইকী মহৰ যিটো ৰূপ সেই ৰূপটোত হাত দুখন অলপ বহল কৰি মেলি জেং বিহু আৰু ৰাতি বিহু কি অঁ জেং বিহু ৰাতি বিহু জেং বিহু শব্দটো পিছত প্ৰচলিত হৈছে আচলতে গাভৰু বিহু গাভৰু বিহুক পূৰ্বে নিশা মাৰিছিল নিশা বিহু বুলি কয় ৰাতি মাৰিছিল ৰাতি বিহু বুলি কয় ডেকা গাভৰুৱে একেলগে প্ৰথমতে বিহু মৰা নাছিল একেলগে বিহু মৰা একেজোপাক ওচৰত ওচৰা ওচৰি হৈ বিহু মৰাৰ পিছতো আমাৰ গ্ৰাম্য সমাজত চ'তমুহীয়া মাৰিছিল চতুৰ বিহু বুলি কয় ৰাতি ৰাতি মাৰিছিল ৰাতি বিহু বুলি কয় কোনো এটাকে নিশা বিহু বুলি কয় কোনো এটাকে আৰু আমাৰ গ্ৰাম্য শব্দ প্ৰচলিত আহিছিলে মতামাইকী গছ তলৰ মতা মাইকী বিহু বুলি কয় শেষৰ ফালে তাকে আমি সাধু ভাষাত আমাৰ অধ্যাপক লীলা গগৈদেৱৰ পিছত ডক্টৰ লীলা গগৈ এটা আলোচনাৰ আঁত ধৰি ডেকা গাভৰু মুকলি বিহু বুলি ক'বলৈ আমাৰ জেং বিহুটো উজনী এতিয়া এতিয়া তাৰ পৰিভৰটো কমিছিল কমিছে আমাৰ সাপে খাঠিফালে আছে নেকি অঁ সেইফালে আছে এতিয়াও একেবাৰে শেষ হৈ যোৱা নাই বিহু বা গাভৰু বিহু এতিয়াও আছে শেষ হৈ যোৱা নাই এতিয়াও আচ্ছা বোৱাৰী হ'লে হয় এগৰাকী বোৱাৰীয়ে বিহু কৰি নচাত কিবা বাধা আছে নেকি বোৱাৰীয়ে বিহু কৰি নচাত পোনপটীয়াকৈ বাধা নাই যদিও স্বাস্থ্যজনিত কাৰণত কিছু বাধা আছে বিহু নাচৰ ওপৰত বিহু নাচটো আমাৰ গাভৰুসকলে পৃথিৱীক উৰ্বৰা কৰাৰ লোকবিশ্বাসেৰে বিহু মাৰিছিল যে গাভৰুসকল উৰ্বৰাই হৈ থাকে বোৱাৰীসকল উৰ্বৰাই হৈ থাকে কিন্তু গাভৰুৰ ৰূপটোতো আৰু বোৱাৰীৰ গাত নাথাকে এতেকৈ পোনপটীয়াকৈ ঠিকেই যে বিহু কুঁৱৰী বিহু ৰাণী বিহু সম্ৰাজ্ঞী হ'বলৈ যায় গাভৰুৱে বোৱাৰীয়ে ৰূপটো মচি সেই কামটো আচলতে কৰিব নালাগে সেইটো গাভৰুসকলোকে দিব লাগে বোৱাৰীসকলে এটা বয়সতো নাচি আহিলে বোৱাৰীসকলক তেওঁলোকে এৰি দিব লাগে আৰু এৰি দিব লাগে কিন্তু তেওঁলোকে এটা গোট হৈ বোৱাৰীসকলৰ গাভৰু বিহু তেওঁলোকে এইটো প্ৰদৰ্শন কৰিব পাৰে এতিয়া আমাৰ বোৱাৰী বিহু বুলি কয় বোৱাৰী বিহু বুলিতো আমাৰ কোনো বিহু নাই বস্তু নাই নাই বোৱাৰীসকলৰ গাভৰু বিহু তেওঁলোকে গাভৰু বিহুকে মাৰে বা জেং তেওঁলোকে জেং বিহুকে মাৰে বোৱাৰীসকলৰ জেং বিহু মহিলাসকলৰ গাভৰু বিহু আচ্ছা বিহু সুৰক্ষা সমিতিসমূহে এনেকুৱা এটা পৰিস্থিতি হৈছে এতিয়া হয় যে তেওঁলোকে কিছুমান শিল্পীসকলৰ ক্ষেত্ৰত কিছুমান নিয়ম বান্ধি দিবলগীয়া হৈছে হয় হয় আৰু এইটো এনেবোৰ নিয়ম যেতিয়া তেওঁলোকে কৰিছে তেতিয়া আপোনালোকৰ দৰে বিজ্ঞলোকৰ নিশ্চয় পৰামৰ্শ লৈছে নেকি হয় লৈছে বিহু সুৰক্ষা সমিতি অসম নামৰ যিটো অনুষ্ঠান সেই অনুষ্ঠানটোৰ লগত মই জন্মদিনৰ পৰাই জড়িত তেখেতসকলে যিখিনি বিহু সুৰক্ষা নিয়মাৱলী বুলি কৈছে সেইখিনি মঞ্চৰ প্ৰতিযোগিতাৰ কাৰণে কৈছে মই আগতে যিটো নিয়মাৱলীৰ কথা কৈ গ'লোঁ মোৰ নিয়মাৱলীখনৰ ওপৰত ভিত্তি কৰি সেইখিনি গোটেইখিনি তেখেতসকলে কৰিছে আচলতে প্ৰতিযোগিতাত কেনেকৈ চোতালৰ হুঁচৰি আনি সুন্দৰভাৱে ৰক্ষা কৰিব পৰা যায় সেই উদ্দেশ্যেহে বিহু সুৰক্ষা সমিতিয়ে সেই নিয়মাৱলীখন কৰিছে কিবা এটা জাপি দিব সেইটো নহয় সেইটো নহয় আচলতে আগতে যিখিনি আছিল তেওঁলোকে এটা আহ্বান জনাইছে আহ্বান জনাইছে তেওঁলোকে কৰিবই লাগিব বুলি যেনেকৈ আমাৰ পৰেশ বৰুৱাই এটা আহ্বান জনাইছিলে হয় হয় কিন্তু তাকে আমাৰ সকলোৱে ভাবুকি বুলি কৈ মানে মৃত্যু ভাবুকি ধৰণলৈও কৰি পেলোৱা হয় আমাৰ বিহু সুৰক্ষা সমিতিয়ে আহ্বান জনোৱাৰ পিছত শুনিলোঁ কি আমি দেখিলোঁ একাংশ দূৰদৰ্শনৰ মানে পৰ্দাত যে বিহু সুৰক্ষা সমিতিয়ে ফটোৱা যায় ফটো যায় বিহু সুৰক্ষা সমিতিয়ে দায়ে অলপমান তাৰ কাৰণে ফটো যায় কেতিয়াও নাযায় আহ্বান এটা জনাইছে এটা জাতীয় স্বাৰ্থ জাতীয় মহিয়ান কৰিবৰ কাৰণে চিৰ সেউজ কৰিবৰ কাৰণে যিখিনি আপোনালোকৰো যে পৰামৰ্শ তাৰ আঁৰত আছে এই কথাটোৱে মই জানিব খুজিছো মই তাৰ লগত সাত বিহুৰ মঞ্চত হিন্দী গোৱা হিন্দী গীত গোৱাটো কেনেকুৱা কথা যদি বিহুতলীখন ইযোৰাৰ পিছত সিজোৰা হুঁচৰি তাত প্ৰদৰ্শন কৰিবলৈ বা প্ৰতিযোগিতা কৰিবলৈ আহি আছে ইজো ইযোৰাৰ পিছত সিজোৰা ডেকা গাভৰু মুকলি বিহু আহিছে ইজোৰা পিছত সিজোৰা যদি তালৈ গাভৰু বিহুৱাইছে তাৰ মাজত হিন্দী গীত গোৱাটোত মোৰ অলপ আপত্তি আছে বা গাব নালাগে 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 মই সেইটো কথা সেই মঞ্চখনত সেইটো মৰ্যাদা এটা ৰক্ষা সাত বিহুৰ মঞ্চত জুবিন গাৰ্গ এতিয়া জুবিন গাৰ্গ মূল্যটো ডেকা গাভৰু যদি সেই বিহু দিনত পাতি গ'ল বা আগদিনা তাত বিহু প্ৰতিযোগিতা প্ৰদৰ্শন হৈ গ'ল পিছদিনা কেৱল সেইটো এটা সাংস্কৃতিক অনুষ্ঠান তাত যিকোনো ধৰণৰ শিল্পীক উদ্যোক্তাসকলে নিমন্ত্ৰণ কৰিছে যাকেই নম নামাতক মাতিছে তেখেতসকলে উদ্যোক্তাসকলৰ লগত কথা বতৰা পাতি কি গায় সেইটো তেখেতসকলৰ কথা হিন্দী গায় ইংৰাজী গায় বাংলা গীত গায় আমি তাত বা মই ক'বলৈ নাযাওঁ কিন্তু বিহুৰ যেতিয়া চলি থাকে তেতিয়া উচিত নহয় বিহু তলিত সেইটো আচলতে হ'ব আচ্ছা জুবিন গাৰ্গে ক'লে যে হিন্দী গীত মই গামেই খুব স্পষ্টকৈ কৈছে হয় আৰু উদ্যোক্তাসকল তাৰপিছতো তেওঁক নিমন্ত্ৰণ জনোৱাৰ কাৰণে উদ্যোক্তাসকলক আপুনি কি বুলি ক'ব সেইটো উদ্যোক্তাসকলৰ আচলতে পিছলৈ ঘূৰি চোৱা অৰ্থাৎ পৰম্পৰাৰ ফালে ঘূৰি চোৱাৰ প্ৰৱণতাটো তেখেতসকলক নাই যি হয় হৈ থাকক আমি এটা সংস্কৃতি কৰোঁ আমি এটা সেই বহুজাতিক কোম্পানীৰ হেঁচাত বোধ কৰোঁ তেনেকুৱা ধৰণৰ কামবোৰ কৰে এই যে গামেই বুলি যিটো কথা কৈছে সেইটো নক'লেই ভাল নেকি নক'লেই ভাল কাৰণ তেখেতক কোনে পাতিছে তেখেত কাৰ কাৰণে শিল্পী ৰাইজেই কৰিছে ৰাইজেই কৰিছে আজি আমি উদ্যোক্তাসকলৰ ভূমিকালৈ এতিয়া আহিম উদ্যোক্তাসকলৰ ভূমিকাটো আহিম এতিয়া এখন টেক্ট পিছত এই সুৰক্ষা সমিতিয়ে শিল্পীৰ ক্ষেত্ৰত ড্ৰেছ ক'ডৰ কথা কোৱা বুলি এটা ওলাই আছে সেইটো সঁচা নেকি অঁ সেইটো সত্য কথা নহয় আচলতে বিহু সুৰক্ষা সমিতিয়ে এইটো বা পোছাকে পিন্ধিব লাগে ধুতি পিন্ধিব লাগে বুলিতো কোৱা নাই কোৱা নাই কিন্তু আমাৰ এটা আৰ্হি বিহু সুৰক্ষা সমিতিয়ে দেখুৱাইছে যে আমাৰ কাৰ্যনিৰ্বাহক সভা বা আমাৰ তেনেধৰণৰ সভা হ'লে সকলোৱে আমাৰ জাতীয় পোছাকত যিটো আমাৰ জাতীয় পোছাক ধুতি এতিয়া জাতীয় পোছাক হয় নহয় সেইও এটা বিতৰ্কিত কথা অঁ সেইটো আমি সেইবুলি নাযাওঁ এতিয়া আমি সকলোৱে ধুতি পাঞ্জাৱী মানি লৈছোঁ আৰু আমি মানি লৈছোঁ আমি তেনেকৈ অংশগ্ৰহণ কৰোঁ আচ্ছা ধৰক কীবৰ্ড বজাইছে গীটাৰৰ দৰে যিবিলাক আধুনিক বাদ্য হয় হয় তেওঁলোকে গীত গাব তাত ধুতি পিন্ধিলে কিবা জাগৰণ আহিব নেকি কি হ'ব এটা সেইটো আচলতে গায়কৰ বা যিসকলে বজায় তেখেতসকলৰ ৰুচিৰ ওপৰত নিৰ্ভৰ কৰে মোক যদি গীটাৰখন বজাবলৈ দিয়ে মই এইটো পোছাকতো বজাব পাৰিম নিপিন্ধে বা পিন্ধিব নাজানে এই ধৰণৰ বাদ্যবোৰ বজালে অলপ বেলেগ ধৰণৰ কিবা এটা হ'ব নেকি আকৰ্ষণীয় কথা এটা হ'ব পাৰে নেকি বাৰু নিশ্চয় হ'ব পাৰে প্ৰথমতে মানে তেনেকে দিয়া নাই কেৱল এটা আহ্বান জনাইছে অঁ আপোনাৰ সেইটো সদৌ এখন বিহু সমন্বয়ৰক্ষী সমিতিয়ে জনাইছিল বিহু সুৰক্ষা সমিতিয়ে অৱশ্যে সেইটো কথা নোকোৱাকৈ থকা নাই কিন্তু সেইটো ঠিক বিতৰ্কতীয় বিতৰ্কিত বিষয় বুলি হ'ব নালাগে আজি মই বিহুৰ কথা আমি পাতি আছোঁ এই যে কৰ্মশালাবিলাক হৈ আছে বিহুৰ নামত সেই আপুনি কি ক'ব খোজে কৰ্মশালা শব্দটো আচলতে বিহুৰ নাচৰত খাপ নাখায় তো মই সকলোকে হেমকুষ অভিধানখন চাবলৈ কৈছোঁ তাত আখৰা শব্দটোহে খাপ খায় বা যি কি নহওক এই কৰ্মশালাবিলাকে এতিয়া বিহু নাচৰ কিছু অনিষ্ট কৰিছে কেনেকৈ নাচিব জানিলেই বিহু নাচৰ শিক্ষক হ'ব নোৱাৰে সমল ব্যক্তি হ'ব নোৱাৰে তে নাচিব জনাৰ লগে লগে তাৰ যিখিনি তাত্বিক কথা সেইখিনিও অলপমান জানিব লাগিব যে আমাৰ কৰ্মশালাবিলাকত যিসকল মই সমল ব্যক্তি দেখিছোঁ তে সেইসকলে আৰম্ভণিতেই ভুলকৈয়ে শিকাইছে অৰ্থাৎ বিহু নাচ শাৰী পতা নাচ নহয় এতিয়াতো আমাৰ কৰ্মশালাবিলাকত শাৰী পাতি পাতি অকণ অকণ ল'ৰা ছোৱালীবিলাকক নাচিকাইছে আৰম্ভণিৰ পৰাই শুদ্ধৰ পথ শিকাব লাগে অৰ্থাৎ তেওঁলোকৰ উদ্দেশ্য কি উদ্দেশ্যটো হয়তো তেওঁলোকৰ ভাল মানে এটা বিহু নাচিবলৈ কণ কণ ল'ৰা ছোৱালীবিলাকক শিকাব সেইটো লাগে শুদ্ধৰ পথহে ক'লোঁ নহয় বৃত্তাকাৰ ওপৰত শিকাব লাগে আৰম্ভণিতে এতিয়া যিকোনো ধৰণৰ পোচাক পিন্ধি আহিছে তেওঁলোকক যদি বিহুতলীৰ পোচাকটো সৰুৰ পৰাই পিন্ধাই পেলাই নাচিবলৈ শিকায় মুগাৰ পিন্ধিব নালাগে কপাহী আপুনি আমি আলোচনা কৰি গৈছোঁ এই কপাহীৰ মেখেলাখনে ৰিহাখনে যদি পিন্ধাই লৈ শিকায় তেতিয়াৰ পৰাই তেওঁলোকৰ মন মগজুলে যে আমাৰ এইটোৱেই বিহুৰ সাঁজ আহি যাব বা আমাৰ বৃত্তাকেৰে দেখুৱালে যে এইটোৱেই এনেদৰেই আমাৰ বিহুৰ নাচ নাচে এইটো তেওঁলোকৰ ধাৰণা আহি যাব আচ্ছা মই আমি মই এবাৰ আপোনাক সুধিছিলোঁ এতিয়া আকৌ আহোঁ সেইটো প্ৰসংগ যে আগতৰ তলৰ বিহু মঞ্চলৈ যে আহিল হয় এইটো কি এটা ভুল সিদ্ধান্ত নেকি এইটো নহতৰ তলৰ সেইটো সময়ে দাবী কৰিছিল সেইটো ভুল সিদ্ধান্ত বুলি ক'ব নোৱাৰি কিন্তু এতিয়া তাত প্ৰয়োগটো আমি কেনেকৈ কৰিছোঁ ব্যৱহাৰটো কেনেকৈ কৰিছোঁ এইটো গুৱাহাটীলৈ প্ৰথম উৎকৰ ৰাধা গোবিন্দ বৰুৱাৰ তেখেতৰ লগতে আৰু আছিল সেই সময়ত ব্যক্তি সেই গোটেইখিনি কথাও পইচা মোৰ জ্ঞাত নহয় কিন্তু আমি সাধাৰণতে যিখিনি শুনিছোঁ তাৰ ৰাধা গোবিন্দ বৰুৱা বৰুৱা সেই সময়ৰ যিসকল আছিলে তাত লতাশীলত বিহু পাতিছিল সেইসকলেই উজনিৰ পৰা বিহুৱাসকলৰ কাৰণে উজনিৰ পৰা হুঁচৰি তেখেত আনি ইয়াত পৰিৱেশন কৰোৱাইছিল আৰু এটা বেছ প্ৰচাৰ হৈছিল কিন্তু এতিয়াতো মঞ্চবিলাক বৰ খেলি মেলি হৈছে এইটোতো আপুনি কৈছে অঁ এতিয়া মঞ্চবিলাক খেলি মেলি হৈছে এতিয়া তেনেকুৱা প্ৰদৰ্শনৰ কাৰণে হুঁচৰি কেইযোৰমান বিহুৱা বিহুৱতী ডেকা গভৰু মুকলি বিহু কেইযোৰমানতো এতিয়া নানেই এতিয়া প্ৰতিযোগিতালৈ আহে এতিয়া এইচ সময়ত যিসময়ত আপুনি মই কথা পাতি আছোঁ এইচ সময়ত চাগে এতিয়া গাঁৱে গাঁৱে সেই ৰিহাৰ্চেল আখৰা আখৰা বুলি নকয় এতিয়া বিহু ৰিহাৰ্চেল বিহু ৰিহাৰ্চেল কৰি আছে যে কি কাৰণে কৰিছে যে গাঁৱত বিহু মাৰিব আশীৰ্বাদ এটা ল'ব আশীৰ্বাদ এটা গৃহস্থক আশীৰ্বাদ দিবলৈ যাব সেইটো উদ্দেশ্য নহয় প্ৰতিযোগিতালৈ আহিব প্ৰতিযোগিতা হৈছে বা প্ৰদৰ্শনলৈ আহিব প্ৰদৰ্শনলৈ খুব কমেই হয় প্ৰদৰ্শনলৈ নামাটো সেই পৰিৱেশটো এতিয়া বিহুতলীবিলাকে আমাৰ ৰচনা কৰিব পৰা নাই আচ্ছা এতিয়া আমি কৈ আছোঁ শিল্পীসকলকো দোষাৰোপৰা হৈছে এইটোও ঠিক যে আমাৰ ইয়াত যিটো অৱস্থা এতিয়া শিল্পীসকলে দুপইচা বিহুৰ সময়ত মানে কি আৰু উপাৰ্জন কৰা কথা এটা আছে আৰু মই একেলগে সুধিছোঁ গোটেইকেইটা কথা আপোনাক কিন্তু ধৰক লোকশিল্পীসকল মঞ্চত বৰ্ণাদিত হয় এতিয়া বহুত লোকৰ শিল্পী আছে ভাল ভাল গায় মানুহে শুনিবও খোজে হয় মই অলপতে ধৰ্ণা পাঠককৈ ইয়ালৈ মাতিছিলোঁ লোকনাথ গোছোঁ এই অনুষ্ঠানলৈ হয় কিন্তু কি হয় উদ্যোক্তাসকলে তেওঁলোকক যিধৰণে সন্মান দিব লাগে আমাৰ বাদ্যশিল্পীসকলক ঢুলীয়াসকলক হয় সেই সন্মানটো আমি একেবাৰে দিয়া নেদেখোঁ হয় এতিয়া আমি অকল শিল্পীসকলে ধৰক যিমান পইচা উপাৰ্জন কৰাৰ কাৰণেতো চেষ্টা কৰিবই নিশ্চয় কিন্তু উদ্যোক্তাসকলো সমানে দায়ী নহয় জানো উদ্যোক্তাসকল তেওঁলোকেও এতিয়া বিহুটোক লাহে লাহে ব্যৱসায় হিচাপ কৰিছে সকলোৱে নহয় কিন্তু একাংশ সম্পূৰ্ণ ব্য়ৱসায়ে বেছিভাগেই আৰু দায়ী আমাৰ গায়ক গায়িকাসকলতকৈ উদ্যোক্তা হয় এইটোৱে মই উলিয়াব খুজিছো বিহুটো তেওঁলোকে মাতি দিছে হয় তেওঁলোকে আকৌ তেওঁলোকক উঠাই দিছে উঠাই তুলি নাচিছে আৰু কেতিয়াবা কেতিয়াবা তেওঁলোকেই ঘৰে সমালোচনা কৰিছে আচলতে গোটেই পৰিৱেশটো ৰচনা কৰিব পৰা অসমৰ জাতীয় জীৱনটোক তুলি ধৰিব পাৰিলহেঁতেন অসমীয়া সংস্কৃতিক চিৰসৌচ কৰিব পাৰিলেহেঁতেন এই বিহুতলীয়ে বিহুতলীৰ উদ্যোক্তাসকলে সেইটো জাতীয় মঞ্চ হিচাপে আমি পৰিগণিত হ'লহেঁতেন জাতীয় মঞ্চ একেবাৰে অপব্যৱহাৰ হৈছে একে অপ অপব্যৱহাৰ হৈছে তাত জাতীয় প্ৰশ্নৰ কোনো অগ্ৰাধিকাৰ নাই নাই আমাৰ যিসকল সঁচা অৰ্থত লোকশিল্পী সেইবিলাক একেবাৰে অনাদ অনাদৃত সেইসকলক তাত চৰকাৰে আমি অৱহেলা অৱহেলা কৰা বুলি কৈ থাকোঁ কিন্তু আমাৰ উদ্যোক্তাসকলেও জাতীয় অনুষ্ঠানৰ নামতো কিন্তু এক তাতকৈ বেছি বেয়া কাম কৰি আছে আপুনি কি কয় আচলতে আমি সেইসকলক আদৰণি জনোৱা হ'লে চৰকাৰো বাধ্য হৈ সেইসকলক আদৰণি জনালেহেঁতেন আমি যিসকলে আদৰণি জনাব লাগে ৰাইজৰ বুকুৰ মাজৰ পৰা এজনক ওলাই উলিয়াই আনিব লাগে সেই কামটো আমি ৰাইজেই কৰা নাই আৰু উদ্যোক্তাসকলৰ মানে কি এটা ধন ঘটাৰ চেষ্টা নে কি সেইটোৱে আচলতে সকলো নহয় একাংশটো বাণিজ্যিকৰণৰ যিটো কথা একাংশ উদ্যোক্তা আছে খুব কম সময় কৈছোঁ যে একাংশই অকল এইটোক এটা ব্যৱসায় হিচাপে লৈছে সেই একাংশ বেছি অংশই এইটো ব্যৱসায় হিচাপে লৈছে আৰু কমাৰ্চিয়েল আৰ্টিষ্টসকলক তেনেকৈ অগ্ৰাধিকাৰ নিমন্ত্ৰণ তেওঁলোকৰ নামত পইচা তুলিছে হয় বয়সীয়াসকলক সেই বিহু তলীৰ উদ্যোক্তাৰ গোটটোৰ পৰা ক্ৰমে ক্ৰমে আঁতৰাই পঠিওৱা হৈছে এতিয়া বয়সীয়াসকলে বিহু চাবলৈ যাব নোৱাৰে তেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে এতিয়া মঞ্চত গৈ এতিয়া আমাৰ ব্যৱসায়ী শিল্পীসকল উঠাৰ পিছতে তাৰ মণ্ডপত যিটো অৱস্থাৰ সৃষ্টি হয় আপুনি মই গৈ তাত বহি সুন্দৰভাৱে তেখেতসকলৰ কণ্ঠ সংগীত শুনিম সেই পৰিৱেশটো এতিয়া শেষ হৈ গৈছে শেষ হৈ গৈছে নাই আৰু এইটো যদি আমি ঘূৰাই আনিব নোৱাৰোঁ আমাৰ তেনেধৰণ আমাৰ জাতীয় জীৱনত পিছলৈ হয়তো একো নাথাকিব আচ্ছা এইটোৰে আঁত ধৰি যদি আমি চাওঁ যে জেঠ আহাৰ এইবিলাকতো দেখিছোঁ যে ৰাজ্য জুৰি উখল মাখল সৃষ্টি হয় বহাগ বিদায়াৰ নামত হয় এইটো কি লক্ষণ শুভ নে অশুভ এইটো কেতিয়াও শুভ লক্ষণ বুলি ক'ব নোৱাৰি গুৱাহাটী বা এই নামনিৰ কেইখনমান প্ৰধান চহৰ আৰু উজনিৰ কেইখনমান প্ৰধান চহৰতহে বিহুতে বিহু হয় বা ৰভাপ বিহুতে বিহু পাতে উদ্যোক্তাসকলেও বাকী গোটেইখিনিয়েই যে আমাৰ গায়ক গায়িকাসকলে কেতিয়া তাৰিখ দিব সেইমতেহে বিহু পাতে তাৰপৰা উজনিৰ ফালে আমাৰ তেওঁলোকৰ যিটো তাইক এতিয়া সেইমতে আকৌ বহাগী বিদায় পাতিব তাৰ বিহু নিমিলে অংকটো জেঠী পাতিব বহাগী বিদায়লৈ গুচি গ'ল বিদায়লৈ গুচি যাবগৈ জেঠটো গৈ এতিয়া আকৌ বিহুৰ আগতেও কিবা এটা ওলাইছে বোলে এতিয়া আগতে প্ৰস্তুতি ধৰণৰ কিবা এটা বিহুৰ আদৰণি এইটো কি হ'বগৈ আমাৰ জাতিটো জাতিটো এতিয়া নামত এনেদৰে যদি গৈ থাকে সংস্কৃতি আচলতে তেনে যিটো সেই শব্দটো ক'বলৈ বেয়া সেই বজৰুৱা সংস্কৃতিৰ যিটো ৰূপ সেই তেনেকুৱাই হ'বগৈ আমাৰ আচল সংস্কৃতিটো ক'ৰবাত ঢাক খাই থাকিব ওলাই নাহিব আচ্ছা আমি পাতিছিলোঁ বহুজাতিক কোম্পানীৰ কথা হয় আমাৰ বিহু বুলিলে কিন্তু মানুহে বহুজাতিক কোম্পানীৰ কি ভূমিকা সেইটো বহুতে বুজি নাপায় কিন্তু বিহু বুলিলে বুজি পায় যে বহুজাতিক কোম্পানীবিলাকৰ সাঁতোৰাত আমাৰ বিহুটো একাংশ পুঁজিপতি এক ব্যক্তিগত স্বাৰ্থটো ব্যৱহাৰ কৰিছে নিশ্চয় আৰু ই এটা মই আগতে উল্লেখ কৰিছোঁ নতুন আকৌ ক'ব খোজা নাই ইয়াৰ পৰা পৰিত্ৰাণৰ কিবা আপুনি উপায় দেখে নেকি এটা সঁচা অৰ্থত নিজক সুৰক্ষা দিয়াৰ এটা আন্দোলন এটা জাগৰণ হ'ব লাগিব জাতীয় সংস্কৃতিক এতিয়া সুৰক্ষা দিয়া জাতীয় সংস্কৃতিক ৰক্ষা কৰাৰ এটা জাগৰণ হ'ব লাগিব আৰু সকলো স্তৰৰ সকলো মানুহেই ওলাই আহিব লাগিব যে এটা গোটক এৰি দিলে বা এটা অংশক এৰি দিলে এইটো সঠিকভাৱে কৰিব নোৱাৰিব সকলো আজি একমুঠ হৈ আচলতে ওলাই আহিব লাগিব যে আমি আমাৰ এনেকুৱা হৈছে এতিয়া তাৰ বাবেতো এটা সাংস্কৃতিক আন্দোলনৰ প্ৰয়োজন হ'ব প্ৰয়োজন হ'ব সেই আন্দোলনৰ কোনোবাই নেতৃত্ব দিব লাগিব সেই আন্দোলনৰ নেতৃত্ব দিব লাগিব বা কিছু সময়ৰ কথা আমি পাতিছিলোঁ যে সেই আন্দোলনটোৰ নেতৃত্ব দিয়া যিটো ব্যক্তিত্ব সেইটো নাই অভাৱ সেইটো এতিয়া আমাৰ সকলোৱে মানে অতি ভাহি গৈছে যিটো সকলোৱে অতি ভাহে অতি বাঢ়ি গৈছে যিটো আহিছে এতিয়া হয় তাতো ঊনৈছশত বা বলুৱা বুলি যিটো কথা আছিল ঠিক তেনেকুৱা নিচিনা হৈছে এনেকুৱা হৈছে বহুজাতীয় কোম্পানীবিলাকক আমাৰ একাংশ বিহুৱা বিহুৱতী হওক বা একাংশ উদ্যোক্তাই হওক তোমালোকৰ আমাক কিনা তোমালোকে আমাক কিনা আমি আগবাঢ়ি গৈ আছোঁ মানে কমডিটি অ কমিটি আমি নিজেই আমি একো ক'ব পৰা নাই খালী তোমালোকে আমাক দেখুৱাবা আমাক কিনা অলপ পইচা দিয়া মানে বজাৰ অৰ্থনীতিৰ মানুহটো ধৰকচোন পণ্য হয়েই হয় শিল্পীও পণ্য কিন্তু তাৰ বিপৰীতে সোঁতৰ বিপৰীতে যোৱা শিল্পীৰ অভাৱ অভাৱ

অকলেই এটা ইণ্ডাষ্ট্ৰী উদ্যোগ হয় অসমীয়াৰ এতিয়া এই উৎসৱৰ অংগই নহয় আৰু লাহে লাহে জীৱিকাৰো আধাৰ হৈছে বহুতৰ কাৰণে তেনে ক্ষেত্ৰত ইয়াক শুদ্ধ সৎ চিত্ৰিত জীয়াই ৰখাৰ মহান কৰ্তব্য আমাৰ আপুনি কৈছে হয় গীতসমূহৰ যি বিকৃতকৰণ আৰু যি ভেজালকৰণৰ দৰে যি হৈছে তাক এতিয়া সেই প্ৰত্যাহ্বান আমি কিদৰে গ্ৰহণ কৰিম আপুনি কৈছে তাত আন্দোলনৰ প্ৰয়োজন আছে কিন্তু আৰু অলপমান ধৰক সেইটো এটা ডাঙৰ কথা আমিতো ৰৈ আছোঁ কোনোবা আহিব সাংস্কৃতিক নেতৃত্ব দিব আন্দোলনৰ কিন্তু এই যে ঘটনাবোৰ ঘটি গৈছে ভেজাল হৈছে বিকৃত হৈছে ব্যৱসায়লৈ ৰূপান্তৰিত হৈছে এইবোৰ কি হ'ব এইটো কেনেকৈ প্ৰত্যাহ্বানটো ল'ম আমি চিন্তাটো আমি কৰিব খুজিছোঁ অঁ নিশ্চয় কৰিব লাগিব আমাৰ যিসকল এতিয়া জনপ্ৰিয় শিল্পী আৰু যিসকল আমাৰ গায়ক গায়িকা সেইসকলে তেওঁলোকেও এটা দায়িত্ব ল'ব লাগিব আচলতে অকল ব্যৱসায় কৰিম আমি বিহুসূৰীয়া গীত গাই কেৱল মনোৰঞ্জন কৰিম এই দৃষ্টিভংগীৰ পৰা কিছু নিজক আঁতৰাই ৰাখেই কেনেকৈ আমি পুৰণি সম্পদখিনি বিহুনামখিনি আমি কেনেকৈ গাই ৰক্ষা কৰিব পাৰোঁ সেইটো এটা তেখেতসকলে এটা চিন্তা কৰিব লাগিব আমাৰ গায়ক গায়িকাসকলেও এতিয়া বিহুনাম সঁচা অৰ্থত কিছু অংশ বিহুনাম তেখেতসকলে গাব পাৰে পিছত বোলে এতিয়া মই অলপ বিহুসুৰীয়া গীত কেইটামান গাওঁ সেই দুয়োটা অংশই তেওঁলোকে গাব পাৰে আৰু এই বিহুসুৰীয়া অংশটো কমাই কমাই তেওঁলোকে আচল বিহুনাম গাবলৈ তেওঁলোকে আগবাঢ়িব পাৰে আৰু আচল বিহুনামবিলাক সঠিক ৰূপত গালেতো বেয়া শুনাৰ কোনো কথা নাই মানুহে বৰং বেছিকৈ নাচিব এই যে আমাৰ একাংশ গায়কায়কে সেইফালে কি হৈছে নাচক সেইফালে কি হৈছে কিৰিলি মাৰক এই ৰূপটো সঁচা অৰ্থত যদি সঁচা সুৰত যদি বিহু নাম গায় তে তেওঁলোক এনেই নাচিব বিহু বুলিলেতো সকলোৰে তেজত আছে নাচক গাওক বুলি ইয়াৰ পৰা চিঞৰ বাখৰ কৰি কোৱাৰ প্ৰয়োজন নাই প্ৰয়োজন নাই সেই পৰিৱেশটো নষ্ট হৈ যায় স্বতঃস্ফুটৰভাৱে মানুহে নাচে বিহু বুলি ক'লে আচল ৰূপটো যদি তেওঁলোকৰ কণ্ঠত দিব পৰা যায় কি তেওঁলোকৰ শ্ৰৱণন্দিৰ যোগেদি যদি হৃদয়লৈ পঠিয়াব পৰা যায় আপোনাৰ আপুনি তেওঁলোকে সঠিকভাৱে নাচিবলৈ ধৰিব সেই পৰিৱেশটো সৃষ্টি কৰাৰ দায়িত্ব আমাৰ গায়ক গায়িকাসকলেও ল'ব লাগিব আৰু অন্যান্যসকলেও আমি অলপমান যত্ন কৰিব লাগিব আচল সম্পদখিনি যাতে আমি মঞ্চলৈ আনি তাৰ যোগেদি আমি আন্দোলনটোৰ সূচনা কৰিব পাৰোঁ এই দিশত আমি সকলোৱে অগ্ৰসৰ হ'ব লাগিব প্ৰচাৰ মাধ্যমটোৰ ভূমিকা তাত বৰ বেছি হ'ব বেছিকৈ ল'লে অন্ততঃ আমাৰ দূৰদৰ্শনৰ প্ৰদৰ্শনৰ প্ৰভাৱ আজিকালি বহুত বেছি যে আমি দূৰদৰ্শনৰ প্ৰদৰ্শনত সকলোৱে যদি তেনেধৰণৰ এটা সুন্দৰ ৰূপ আমি দেখুৱাবলৈ যত্ন কৰোঁ তেনে কামত আহিব এতিয়া বিহু নাচটো এতিয়া পৰ্দাৰ পৰাহে শিকে আচল অৰ্থত য'ৰ পৰা শিকিব লাগে তাৰ পৰা নিশিকে আগৰ পৰ্যন্ত কথাবোৰে সমাজখনত অলপ ওপৰোৱা হৈছে পাতল হৈছে পাতল হৈছে এই কথা মানুহে কোনো মানে উটি গৈছে আৰু সতত গৈছে যিটো ৰুচিবোধ সেইটো কিছু অলপমান পাতল হৈছে দশকসকল একে ঠাইতে বহি চাব নোৱাৰা এটা পৰিৱেশ সৃষ্টি হোৱাৰ লগে লগে মানে সাংস্কৃতিক মানদণ্ড যিটো হৈছে যিটো উত্তৰণ হ'ব আমি আহিম আকৌ অন্যান্য প্ৰসংগলৈ আপুনি কৈছিলে অলপ আগতে যে নেতৃত্ব দিবৰ বাবে শিল্পীৰ যিটো চেতনা লাগে সাংস্কৃতিক চেতনা এই যে অভাৱ হৈছে এই যে ৰুচিবোৰ তললৈ গৈছে পাতল হৈছে গোটেই কথাবোৰ অধ্যয়ন আমি খুব কম দেখিছোঁ হয় সামাজিক ঘটনাবিলাকত যিধৰণে প্ৰতিকাৰ তেওঁলোকে নকৰি এটা ব্যক্তিৰ স্বাৰ্থত আৱদ্ধ হৈ আছে আছে হয় সেই বিষয়ে আপুনি কি কয় আপোনাৰ কিহত আপুনি কিয় হৈছে এনেকুৱা সেইটো বহু পৰিমাণে তেওঁলোকে বাহিৰৰ প্ৰভাৱত পৰা যেন মোৰ অনুমান হয় বাহিৰত যি যেনেকৈ গীত পৰিৱেশন কৰে বাহিৰত মানে আপুনি কাক বাহিৰত মানে অসমৰ বাহিৰৰ ধৰক ভাৰতৰ অন্যান্য ঠাইত ভাৰতৰ অন্যান্য ঠাইততো বহুত ভাল কাম হৈছে ভাল কাম হৈছে বিশেষকৈ আপুনি অন্ধ বহুত অন্ধৰ দৰে আপোনাৰ গদৰৰ দৰে গণশিল্পীয়ে লাখ লাখ মানুহ সমান হয় এই টিভিৰ পৰ্দাবিলাক সিহঁতক এটাও প্ৰেমৰ গীত নাগায় অঁ টিভি এটা পৰিৱেশ সৃষ্টি কৰি লৈ নিজেই আমাৰ লগত তুলনা কৰিলে তেওঁলোকৰ মই উন্নতহে দেখো কিন্তু আমি তেখেতসকলৰ যিটো সেইটো প্ৰভাৱ পেলে সেইটো সুন্দৰ ৰূপৰ প্ৰভাৱ পৰিব লাগিছিল কিন্তু পাতল ৰূপটোৰ প্ৰভাৱহে আমাৰ ইয়াত পৰিছে আমি ভূপেন হাজৰিকাই যিটো ৰূপত গীত গাইছিল খগন মহন্ত আমাৰ ধনটা পাঠকৰ ৰামেশ্বৰ পাঠকে যিটো ৰূপত যি সুন্দৰভাৱে এটা পৰিৱেশত গীত গাইছিল সেই পৰিৱেশৰ ৰূপটো আমি আনলৈ লৈ যাব পাৰিব লাগিছিল নিনি আমি আনৰ যিটো পাতল ৰুচিৰ পৰিৱেশ সেইটো আমি ইয়ালৈ লৈ আহিছোঁ আমাৰ অসুবিধাটো শিক্ষিত হৈছে আমাৰ তেনেকুৱা শিল্পীৰ অভাৱ হৈছে তাৰমানে তেনেকুৱা শিল্পীৰ ব্যক্তিত্ব মানে ব্যক্তিত্ব সম্পন্ন সামাজিক দায়বদ্ধ সচেতন অভাৱ হৈছে সেইখিনি আমাৰ লোকনাথ গোস্বামী এখেতসকলৰখিনিতে শেষ হৈছে শেষ হৈছে তাৰপিছতে পিছলৈ আমি পোৱা নাই তো আপোনাক এটা কথা সুধিব খুজিছোঁ মঞ্চত দেখা যায় বিহুৰ মঞ্চত হয় কিন্তু প্ৰকৃত বিহু দলসমূহক দেখা যায় যে উদ্যোক্তাসকলে ঘণ্টা ধৰি ঘণ্টা পঢ়ুৱাই থৈ থ'লে পুৱা নিশাত সুযোগ এটা দিলে হয় তেওঁলোকক ক'বলগীয়া হ'ল দুই এটা নিশা সাংস্কৃতিক সন্ধিয়াত বিহু নাথাকে নাথাকেই এনেবোৰ স্পৰ্শ স্পৰ্শৰ কাটৰ যিবোৰ বিষয় সেইটো আপোনাক কেনেকুৱা পীড়া দিয়ে মনত বা দিয়ে নেকি বুলি সোধা দিয়ে সেইটো সেইটো কেনেকুৱা দিয়ে সাংঘাতিক এটা আমি আমাৰ পীড়া এটা আমি অনুভৱ কৰোঁ আমাৰ বিবেক দংশন হয় যে আমি এনেদৰেই নিজকে আমি আগবঢ়াই নিব বিচাৰিছোঁনে এনেদৰেই আমি সংস্কৃতিটো ৰক্ষা কৰিমনে এতিয়া বিহুতলী বুলি কওঁ আচলতে তাতে সেই প্ৰতিযোগিতাত মই আগতে উল্লেখ কৰিছোঁ প্ৰতিযোগিতাটো আচলতে ঢাকন আমি সেই যিটো সাংস্কৃতিক অনুষ্ঠান সাংস্কৃতিক সন্ধিয়া বুলি যাক কোৱা যায় সেইটো সেইবোৰ সেইটোতহে আমি গুৰুত্ব আৰোপ কৰোঁ এই যে লাখ লাখ টকা খৰচ কৰি আমি গায়ক গায়িকাসকলক নিমন্ত্ৰণ কৰি নিওঁ সেইটোৰ কাৰণে আৰু উদ্যোক্তাসকলেও সেই দিনটোৰ কাৰণেহে এই সংগ্ৰহখিনি কৰে যিখিনি খৰচ কৰিলে কৰিলে নকৰাখিনিটো থাকি গ'ল আৰু প্ৰতিযোগিতাবিলাকতো আমাৰ যথেষ্ট বিতৰ্ক কেতিয়াবা কেতিয়াবা হয় আমাৰ উদ্যোক্তাসকলেও তাতে কিছু প্ৰভাৱ বিস্তাৰ কৰে আমাৰ বিচাৰকসকলেও তাত হয়তো আমাৰ ফটা খেলতে কিমান ডাঙৰ গণ্ডগোল হৈ গৈছে সেইবোৰ আমি উদ্যোক্তাসকলে নিয়ন্ত্ৰণ কৰিব পাৰিব লাগে আৰু আমাৰ একাংশ বিচাৰকো তাৰ বাবে জগৰীয়া ত' পৰিৱেশটো আমি ৰক্ষা কৰিব উপযুক্ত মানে মানুহৰ হাতত বিচাৰকৰ দায়িত্ব মানে পৰা নাই বহু ক্ষেত্ৰত বহু ক্ষেত্ৰত বহু সময়ত পৰা নাই বিশেষকৈ এই যিটো সাংস্কৃতিক সন্ধিয়া বুলি যিটো পতা যায় সেই অনুষ্ঠানটো বন্ধ কৰিলে ভাল আমাৰ যাক এতিয়া ভাটে মৰা বুলি ক'ব খোজে হয় মাজে মাজে কয় যে তেখেতসকলে আমাৰ শিল্পীক পেটত গুৰ মাৰিবলৈ বিচাৰিছে নহয় সেইটো কথা কেতিয়া ধৰক এজনক পাঁচ লাখ টকা দিলে এজনক মানে পাঁচ হাজাৰ টকা দিবলৈও নাই নাই ঠিক আছে তেওঁ লৈছে দিছে মানুহে চাইছে কিন্তু এটা ধন্দা পাঠকৰ সেইদিনা মই সুধিছিলোঁ হয় তেওঁলোকে কৈছে যে আমাক পৰিৱেশন কৰাৰ সুযোগেই দিয়া নহয় মাতে বহুত সময় মাতিলেও এই যে কথাটো ক'লোঁ তেওঁলোকক এনেকুৱা এটা সময়লৈ থৈ দিয়ে আপোনাৰ আমাৰ ভূঞা যে ভায়লিনিষ্ট মই এটা ইণ্টাৰভিউ কৰিছিলোঁ তেওঁ তেওঁ পৃথিৱীত বহুত ঠাইত ভায়লিন বজাইছে জনপ্ৰিয় কৰিছে তেওঁ একেটা কথাকে ক'লে যে আমাৰ যেতিয়া আগতীয়া দি যদি কোনোবাই শুনিছে মানুহে কিন্তু শুনিবলৈ আগ্ৰহ কৰে কিন্তু উদ্যোক্তাসকলে বস্তুটো সুবিধাকনেই কৰি দিবলৈ নিবিচাৰে নিবিচাৰে ভাবে ৰাইজে বেয়া পাব আচলতে ৰাইজে বেয়া নাপায় সঁচা অৰ্থত যদি কিবা এটা সুন্দৰ সাংগীতিক পৰিৱেশ সৃষ্টি কৰিব পাৰে এইসকল শিল্পীয়ে কৰিব পাৰে আৰু সেইসকলে এইসকলক আচলতে আগস্থান দিব লাগিছিল সেই নিদিয়াটোৱেই আচলতে এতিয়া গোটেই ডাঙৰ কথা ডাঙৰ কথা কিন্তু আমি ইয়াৰ পৰা আমি ক'ব এতিয়াও আমি আশা কৰোঁ যে মঞ্চবিলাকত অন্ততঃ লোকশিল্পীসকলক আগস্থান দিয়ক আগস্থান দিব লাগে আগস্থান মানে কি তেওঁলোকক এটা গুৰুত্ব দিয়কচোন হয় এতিয়া মই ইয়ালৈকে মাতি অনা সকলোৱে আক্ষেপ কৰিলে আজি সুবিধা ভূঞে ভায়লিনৰ যোগেদি বিহু নাম জনপ্ৰিয় কৰি পেলাইছে হয় আনিছে কিছু পৰিৱৰ্তন বেলেগ কথা হয় শুনিব পৰা কৰিছে হয়তো তেওঁ মানে যিটো পুৰণি সেইটো মানে সেইটোতে তেওঁ আৱদ্ধ হৈ থকা নাই কিন্তু এই সমস্যাটো আছে আমি যদি পৰিৱেশন কৰিবলৈ সেই সময়ত সেই পৰিৱেশত নিদোৱেই সুযোগটো তেনেহ'লে আমাৰ কি হ'ব মই বাৰে বাৰে সুধি আছোঁ আপোনাক এইটো কথা উদ্যোক্তাসকল কিমান জগৰীয়া মানে এইটো কাৰণে উদ্যোক্তাসকলে জগৰীয়া উদ্যোক্তাসকলৰ এইটো চেতনাত নায়েই যে আমি আমাক সুৰক্ষা আমাৰ সংস্কৃতিক সুৰক্ষা দিবলৈ এইসকলক আমি আদৰ কৰি আনিব লাগিব এইসকলৰ যোগেদি আমি এটা পৰিৱেশ সৃষ্টি কৰিব লাগিব সেই কথাটো এতিয়াৰ উদ্যোক্তা বহু বহু শতাংশই নাভাবে আচলতে আজি আমাৰ সময় কমি আহিছে কথা বহুত ওলাইছে কিন্তু সময়ে বাধা দিছে কথা কিছু থাকে আপোনাৰ এই যে বিহুৰ ওপৰত আপুনি যে অধ্যয়ন কৰিবলৈ আগ্ৰহী হ'ল ইয়াক কি কাৰণ খুব চমুকৈ সুধিছোঁ কাৰণ আমাৰ হাতত সময় কমিছে মই বিহুৰ বিষয়ে যেতিয়া নিজে বিহু মাৰোঁ আৰু বিহুৰ বিষয়ত অলপমান অধ্যয়ন কৰিবলৈ লওঁ তেতিয়াই দেখোঁ যে এই সংস্কৃতি আমাৰ লোক সংস্কৃতিৰ কিছু অপব্যৱহাৰ হৈছে যেন ইয়াত যেন বাহিৰৰ উপাদান আহিছে আপুনি আগতে কৈছে যেতিয়া কৈছোঁ তেতিয়া আপুনি আৰম্ভ কৰক এইটো কেনেকৈ প্ৰতিৰোধ কৰি পেলাই সঁচা অৰ্থত সঁচা এটা দায়িত্ব পালন কৰিব খোজটো কেনেকৈ আমি ৰক্ষা কৰিব পাৰোঁ আপুনি কৈছে যে বিহু হুঁচৰি দলত আপুনি আছিলে হয় বাহিৰলৈ গৈছে ইয়াতো বিহু কৰিছে বুজ নে সকলোৱে বিহু কৰে হয় আপোনাৰ এতিয়া মন যায় নেকি যে এটা শুদ্ধ বিহু হুঁচৰি দল নিজে গঠন কৰোঁ সেনেকে লাগে নেকি এতিয়া বৰ অলপ বয়সে হেঁচা মাৰি ধৰিছে তথাপি আপোনাৰ বয়স কিমান এতিয়া মোৰ এতিয়া ঠিক আমি পয়সত্তৰৰ ওচৰলৈ গৈছোঁগৈ আৰু চৌসত্তৰ চলি আছে হয় চলি আছো আৰু তথাপি এটা হুঁচৰি এযোৰা সংগঠিত কৰিব পাৰিলে ভাল এনে এটা ভাৱে কয় নেকি আপোনাক অ দুই চাৰিআলিয়ে কয় সেই দলটোক সেই হুঁচৰিযোৰাক কেনেকে কৰিম ক'ৰ মানুহে কৰিম জন মানুহ কেনেকৈ পাম এই কথাবোৰ মনলৈ আহে ঠিক তেনেকৈ ডেকা গাভৰু মুকলি বিহুৰ দল তল যদি আমি সুন্দৰভাৱে কৰিব পাৰোঁ আনক দেখুৱাব পৰা যায় এইটো এটা আমাৰ পৰম্পৰাগত সত্তৰ শতাংশ আচ্ছা এতিয়া মই এনে সময় কথা আহিলে মই ক'লোঁৱেই যে বিহুৰ পৰম্পৰা বহুত পুৰণি বিহুৰ পৰিৱৰ্তন হ'ল অনাগত দিনত আজিৰ বিহুৱে কি ৰূপ ৰূপ ল'ব বুলি জয়কান্ত গন্ধিয়াই ভাবে মই আগতেও সুধিছোঁ যদি আকৌ সুধিছোঁ আমাৰ যিটো পৰম্পৰাগত ৰূপ সেই ৰূপটো নাথাকিব আচলতে এতিয়া এনেকুৱা প্ৰৱণতাই গা কৰি উঠিছে বা পৰিৱেশটো এনেকুৱাকৈ আমাৰ এই বহুজাতিক কোম্পানীবিলাকে নি আছে আমি ব্যৱহৃত হৈছোঁ যে আমাৰ যিটো সঁচা ৰূপ সেইটো হেৰাই যাব সাৰ্বজনীন ৰূপ সেইটো হেৰাই যাব সেইটো আমাৰ নাথাকিব আমি নেতৃত্ব যদি ইয়াত গঢ়ি তুলিব নোৱাৰোঁ তেনেহ'লে আমি নিজকে ৰক্ষা কৰিব নোৱাৰিম আচলতে সেইটো পৰিৱেশেই ইতিমধ্যে সৃষ্টি হৈছে আচ্ছা আপোনাৰ কেতিয়াবা দেখি শুনি এনেকুৱা লাগে নেকি যে এইবোৰ পণ্ডশ্ৰম গালোঁ কৰলোঁ অঁ কেতিয়াবা লাগে কৰিলোঁ মই এই বিহু সুৰক্ষা সমিতি দুয়েকৰ আগত কওঁ যে এইখিনি যে কৰি আছোঁ আমি এনেই কৰিছোঁ নেকি আমাৰ কোনো লাভ নহ'ব নেকি তাৰ ভিতৰতে দুই এজন আছে নহয় ছাৰ আমি এইখিনি যিখিনি আমাৰ কৰ্তব্য আমি হ'লেও এইটোৰ বিপৰীতে থিয় হ'ব লাগিব থিয় হ'ব লাগিব হয় কেতিয়াবা হতাশা ভাৱটো আহে স্বাভাৱিক কেতিয়াবা আকৌ ভাবোঁ নহয় মই কিয় হতাশ হ'ম মই যেনেকৈ যিটো গতিত আগবাঢ়ি আহি আছোঁ সেইটো গতিত গৈ থাকোচোন বাৰু কি হয় হওক কিবা এটাটো হ'ব কিবা এটা হ'ব বুলি আপুনি আশাবাদী নহয় নিশ্চয় আশাবাদী কিবা এটা কৰিব পাৰিম জাগীয়া ডাঙৰীয়া হয় আমাৰ সময় শেষ হৈছে হয় আপোনাৰ লগত বহুত কথা আছিলে আমি আকৌ কেতিয়াবা পাতিম এতিয়া বিহুৰ বতৰত বিহুটো আৰু হ'লেই এটা শুনানলী লাহে লাহে আহিলে মই সেইকাৰণে আপোনাক নিমন্ত্ৰণ জনাইছিলোঁ আৰু আপুনিও আমাৰ নিমন্ত্ৰণ ৰক্ষা কৰি বহু ব্যস্ততাৰ মাজত আহিলে আমাৰ মাজলৈ আৰু আপোনাৰ কথাখিনিক আশা কৰিম যিসকল সাংস্কৃতিকভাৱে মানে যাৰ চেতনা আছে হয় যিখিনি মানুহ সচেতন তেওঁলোকে গুৰুত্ব দিব আৰু নিশ্চয় জাতিটোৰ স্বাৰ্থতে এই কথাবোৰ চিন্তা চৰ্চা কৰি এটা সুস্থ সঠিক বিতৰ্কৰ সৃষ্টি কৰিব নিশ্চয় আপুনিওতো আশা কৰে মই নিশ্চয় আশা কৰোঁ গতিকে আপোনাৰ প্ৰাগ চেনেলৰ সকলো কৰ্মকৰ্তাকাৰো আপোনাক মই বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এই কথাখিনি ক'বলৈ সুবিধা দিয়াৰ বাবে আৰু লগে লগে মই অসমৰ ৰাইজৰ প্ৰতিও মই সেৱা জনাইছোঁ গোটেই কথাখিনি আপোনাক সকলে মই কোৱা বুলি নহয় বা আমাৰ ভূঞাৰীবে মোক সোধা বুলি নহয় এই গোটেই কথাখিনি আপোনাৰ সকলোৱে এবাৰ যেন চিন্তা কৰি চায় অন্ততঃ নিজক ৰক্ষা কৰক নিজৰ জাতি মাটি ভেটি ৰাজনৈতিকভাৱে ৰক্ষা কৰাতকৈ সাংস্কৃতিকভাৱে ৰক্ষা কৰিবলৈ যেন সকলো আগবাঢ়ি আহক धन्यवाद